নমস্কার বাইদেউ, নমস্কার বাইদেউ, আমি বাইদেউ, নমস্কার নমস্কার। আমার মাঝে প্রিন্সিপাল স্যার উপস্থিত আছে, আদিত্য। আছো আছো নমস্কাৰ, মোৰ মাতটো শুনা পাইছে নিশ্চয়। হেমপ্ৰভা, সকলোকে শুভ সন্ধিয়া। হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ সংস্কৃত বিভাগে IQAC ৰ সহযোগত আজি যি অনলাইন আলোচনা সত্ৰ অনুষ্ঠিত কৰিছে, যাৰ বিষয় হৈছে, যি আলোচনা চক্ৰৰ বিষয় হৈছে কনচেপ্ট অফ ৰাসা ইন সংস্কৃত লিটাৰেচাৰ, সেই বিষয়ত আমাক আজি বক্তৃতা প্ৰদান কৰিব। আমি সেই বিষয়ত শুনিম আমাৰ অতিকে শ্ৰদ্ধাৰ ডক্টৰ দীপাৰাণী গোস্বামী বাইদেউৰ পৰা। আমি আজি এই অনলাইন আলোচনা সত্ৰৰ অনুষ্ঠানটি আনুষ্ঠানিকভাৱে উদ্বোধন কৰিবৰ বাবে আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ পৰম শ্ৰদ্ধাৰ ডক্টৰ বিপুল চন্দ্ৰ ভূঞা ছাৰক অনুৰোধ জনাইছোঁ। ছাৰে আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব। ধন্যবাদ। হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ সংস্কৃত বিভাগে আয়োজন কৰা আজি এই আলোচনা সত্ৰৰ আমাৰ সকলোৰে পৰিচিত মহাবিদ্যালয়ৰ আৰু HPB কলেজৰ সংস্কৃত বিভাগৰ সহযোগী অধ্যাপিকা ডক্টৰ দীপাৰাণী গোস্বামী ডাঙৰীয়ানী, সংস্কৃত বিভাগৰ মুৰব্বী অধ্যাপিকা ডক্টৰ জিন্তুমণি দত্ত তথা মহাবিদ্যালয়ৰ সকলো শিক্ষক শিক্ষয়িত্ৰী আৰু ইয়াত উপস্থিত ছাত্ৰ ছাত্ৰীসকল আৰু অতিথিবৃন্দ, হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ পৰিয়ালৰ হৈ আপোনালোক সকলোলৈকে মই নমস্কাৰ জনাইছোঁ আৰু এই ৱেবিনাৰলৈ আদৰণি জনাইছোঁ। সংস্কৃত বিভাগৰ ডক্টৰ দত্ত, জিন্তুমণি দত্তক মই অভিনন্দন জ্ঞাপন কৰিছোঁ এনেকুৱা এটা সময় উপযোগী সুন্দৰ আলোচনা চক্ৰ আজি অনুষ্ঠিত কৰাৰ বাবে। আৰু যিটো বিষয় লোৱা হৈছে বিষয়টো সকলোৰে অন্তৰ চুই যোৱা, আৰু এনেকুৱা আলোচনা আমাৰ মহাবিদ্যালয়ত প্ৰথম আজি হৈছে অনলাইন যোগে। গতিকে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, অভিনন্দন জনাইছোঁ। বিশেষকৈ ৰাস বুলি ক'লে আমি আমি সৰুৰ পৰাই শুনি আহিছোঁ। ৰাস সকলোৱে আমি জানো, সত্ৰীয়া সংস্কৃতি বুলি ক'লে প্ৰথমতে আমি ৰাসলৈকে মনত পৰে। ৰাসৰ যিবিলাক নৃত্য, যি কাহিনী, সেইবিলাক আমাৰ গাঁৱে ভূঞে বহুলভাৱে প্ৰচাৰিত আৰু সকলোৱে ৰাস চাবলৈ আগ্ৰহ কৰে, আগ্ৰহ প্ৰকাশ কৰে। আৰু এতিয়া ৰাসৰ সময় আহি আছে, গতিকে ঠিক তাৰ পূৰ্বে এই অনুষ্ঠানটো হোৱাৰ কাৰণে মনটো ভালো লাগিছে। অকণমান কথা আমি শুনিমো, আৰু বিশেষকৈ ডক্টৰ গোস্বামী যথেষ্ট অভিজ্ঞ এই ক্ষেত্ৰত আৰু যথেষ্ট সংস্কৃত বিভাগটোৰ ওপৰত, ভাষাটোৰ ওপৰত তেখেতৰ দখল আছে, আমি আগৰ পৰা সেই কথা জানো। আৰু মই অসমীয়া সংস্কৃত বিভাগৰ বিশেষকৈ জিন্তুমণি দত্তক বাইদেউক ইয়ালৈ নিমন্ত্ৰণ কৰি এই আমাৰ লগত সংযোজিত হোৱাৰ বাবে যি ব্যৱস্থা কৰি দিলে তাৰ বাবে মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তেখেত আছে আমাৰ পৰিচিত, পৰিয়ালৰ লগতো মোৰ এটা সম্পৰ্ক আছে, ঘৰুৱা সম্পৰ্ক আছে, গতিকে ভাল লাগিছে তেখেতক লগ পাই বহুদিনৰ মূৰত। গতিকে মই শুভেচ্ছা জনাইছোঁ তেখেতক, আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আশা কৰিছোঁ যে আজি এই যি আলোচনা সত্ৰ অনুষ্ঠিত হ'ব তাৰ যোগেদি আমাৰ ছাত্ৰীসকল, আমাৰ ফেকাল্টি মেম্বাৰ্ছ, অধ্যাপিকা, অধ্যাপক অধ্যাপিকা সকলো উপকৃত হ'ব। আৰু পুনৰ মই সকলোকে এই অনুষ্ঠানটোলৈ আদৰণি জনাই মোৰ চমু বক্তব্য সামৰণি মাৰিলোঁ আৰু এই অনুষ্ঠান ভাগি আৰম্ভ হৈছে বুলি মই ঘোষণা কৰিলোঁ। ধন্যবাদ। মহাবিদ্যালয়ৰ অধ্যক্ষ শ্ৰদ্ধাৰ বিপুল চন্দ্ৰ ভূঞা ছাৰলৈ আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। অকণমান হয়তো ছাৰৰ বিষয়টো সম্পৰ্কে ছাৰৰ যথেষ্ট ব্যস্ততা বাৰু বুজি পাইছোঁ, হয়তো ছাৰে অকণমান মিছ আণ্ডাৰষ্টেণ্ডিং হৈ আছে। ছাৰ আচলতে আমাৰ এইটো
যি আমাৰ সংস্কৃতত যি ৰসৰ ধাৰণা, সেই ৰস সম্পৰ্কেহে আজি বাইদেৱে আমাক ক'ব। আৰু বাইদেউক বাইদেউক আমাৰ মাজত ইতিমধ্যে সংযোজিত হৈছে, সকলোৱে গম পাইছে। আমি এইখিনিতে জনাব বিচাৰিছোঁ যে এসময়ত আমাৰ মহাবিদ্যালয়ৰে ছাত্ৰী আছিল অন্বেষা তামুলী। আমাৰ মহাবিদ্যালয়ত থকা সময়ছোৱাত সংগীতৰ মাধ্যমেৰে যথেষ্ট সকলোৰে মাজত জনপ্ৰিয় হৈছিল আৰু অন্বেষা তামুলীয়ে শ্ৰেষ্ঠ গায়িকাৰ পুৰস্কাৰ আনিবলৈও সক্ষম হৈছিল। তাৰপাছত দেৰগাঁৱৰ কমলদৰা মহাবিদ্যালয়তো অন্বেষাই শ্ৰেষ্ঠ গায়িকা হৈছে, আমি জানো। সেয়া আমাৰ বাবে গৌৰৱৰ কথা। আৰু আজি অনুষ্ঠানটিত অন্বেষাই এটা সংগীতেৰে আমাৰ সকলোকে আচলতে তাই আমোদ যোগাব বা আমাক তাই আনন্দিত কৰিব বুলি আমি আশাবাদী। আমি অন্বেষা ওচৰলৈ যাব বিচাৰিছোঁ, অন্বেষাক এটা গীত আৰম্ভ কৰিবলৈ, বা যিটো গীত আমাৰ মাজত আজি আগবঢ়াব সেইটো পৰিৱেশন কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। অন্বেষা, হয়, ধন্যবাদ সকলোলৈকে। বিশেষকৈ জিন্তুমণি বাইদেউক মই ধন্যবাদ জনাব বিচাৰিছোঁ, বাইদেৱে ইমানখিনি সুবিধা মোক দিয়াৰ বাবে। আজি আপোনালোকৰ সন্মুখত মই এটি সংস্কৃত ভাষাতেই গীত গাবলৈ লৈছোঁ, হয়তো ভুল ত্ৰুটি থাকি যাব পাৰে, ক্ষমা কৰিব। সংস্কৃতস্য রক্ষণায় বদ্ধ পরিকরাবয়ম্ সংস্কৃতি প্রবর্ধনায় দৃহনিধির ভবেদিদম্। সংস্কৃতস্য রক্ষণায় বদ্ধ পরিকরাবয়ম্ সংস্কৃতি প্রবর্ধনায় দৃহনিধির ভবেদিদম্। সংস্কৃতস্য মহিমা বর্ণনেন নাস্তি সাধিতম্, সতত সম্ভাষণেন তস্য জীবনম স্থিরম্। জনমুখিন ভাষিতম্ ননু জগতি জীবিতম্, রাজতি চিরম সমস্ত রাষ্ট্রমান্যতাস্পদম্, রাজতি চিরম সমস্ত রাষ্ট্রমান্যতাস্পদম্। সংস্কৃতস্য রক্ষণায় বদ্ধ পরিকরাবয়ম্ সংস্কৃতে প্রবর্ধনায় দৃহনিধির ভবেদিদম্। সংস্কৃতস্য সেবনম মাতৃসেবা সমম, তেন সম্ভাষণম মাতৃপূজনম্। সংস্কৃতস্য সেবনম মাতৃসেবা সমম, তেন সম্ভাষণম মাতৃপূজনম্। মাতৃভিঃ প্রবর্তনেন মাতৃভাষা পরম্, সরল সম্ভাষণেন লসতি বালাদৃতম্, সরল সম্ভাষণেন লসতি বালাদৃতম্। সংস্কৃতস্য রক্ষণায় বদ্ধ পরিকরাবয়ম সংস্কৃতি প্রবর্ধনায় দৃহনিধির ভবেদিদম্। সংস্কৃতি প্রবর্ধনায় দৃহনিধির ভবেদিদম্, সংস্কৃতি প্রবর্ধনায় দৃহনিধির ভবেদিদম্। ধন্যবাদ। ধন্যবাদ অন্বেষা। ইমান এটা কোভিড পৰিস্থিতি, ইমান এটা বেয়া পৰিৱেশ, সকলোৰে মন মগজুক চুই যোৱা এটা সাম্প্ৰতিক সংঘাত সমগ্ৰ পৃথিৱী আহিব লগা, তাৰ মাজতে যদি আমাক কোনোবাই বা কিবা এটা বস্তুৱে আমাক সুখ দিব পাৰে, সেয়া হৈছে সংগীত। আৰু আজি সংস্কৃত ভাষাতেই এটা গীতেৰে আমাৰ এই সন্ধিয়াটো অধিক
সুন্দর করে তুলিলে অন্বেষায়। অন্বেষা ধন্যবাদর পাত্রী। অন্বেষার পৰা আমি পরবর্তী সময়তো এনেকৈ সংগীত শুনিবলৈ পাম বুলি, গীত শুনিবলৈ পাম বুলি আশা রাখিছো। নিশ্চয়, এতিয়া ধন্যবাদ আপোনালোকলৈও। ধন্যবাদ অন্বেষা, তোমাক আমাৰ মাজত আমি আকৌ লগ পাম, শুনিম আমি আশা রাখিছো। নিশ্চয় নিশ্চয়। তোমাৰ ভৱিষ্যত উজ্জ্বল হওক, সংগীতৰ জগতখনত তোমাৰ নাম উজ্জ্বলি উঠক, তাৰ বাবে আমি সকলোৱে তোমাক শুভকামনা যাচিছো। আমাৰ থেংক ইউ আজি অনুষ্ঠানৰ যি মূল আকৰ্ষণ, সেয়া হ'ল যোৰহাটৰ দেৱীচৰণ বৰুৱা মহাবিদ্যালয়ৰ প্ৰাক্তন সংস্কৃত বিভাগৰ প্ৰাক্তন সহযোগী অধ্যাপিকা ডক্টৰ দীপাৰাণী গোস্বামী বাইদেউ। বাইদেৱে আজি সংস্কৃত সাহিত্যত ৰসৰ ধাৰণা সম্পৰ্কে আমাক ক'ব, আমি শুনিম। আৰু বাইদেউক আমি পোনপটীয়াকৈ এতিয়া বাইদেউৰ ওচৰলৈ যাব বিচাৰিছোঁ আৰু বাইদেউক তেখেতৰ বক্তৃতা আৰম্ভ কৰিবৰ বাবে আমি অনুৰোধ জনাইছোঁ। বাইদেউ ধন্যবাদ আদিত্য। একৈব পিতা অস্মাকম, একৈব জননী ধৰা, সাদৰং প্ৰণমামহতো বয়ং সৰ্বে সহোদৰা। আমি সকলো একেজন পৰম পিতাৰে সন্তান, এগৰাকীয়ে আমাৰ মাতৃ, সেয়া হ'ল আমাৰ শিৱ পাৰ্বতী। এই দীপান্বিতাৰ শুভ সন্ধিয়াত আপোনালোক সকলোলৈকে মই আন্তৰিক অভিনন্দন জনাইছো। হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ মাননীয় অধ্যক্ষ ডাঙৰীয়া, প্ৰমুখ্যে অধ্যাপক অধ্যাপিকাসকল, মোক এই ৰসৰ ধাৰণা সম্পৰ্কে ক'বৰ কাৰণে জিন্তুমণি দত্তই যি আমন্ত্ৰণ জনালে তাৰ কাৰণে মই নথৈ আনন্দিত। যিহেতু কাব্যৰ ৰস বৰ উপভোগ্য বস্তু, কিন্তু ৰস বুলি ক'লে আমি সাধাৰণতে যি বুজো লৌকিক অৰ্থত, যে সাধাৰণতে মিঠা চৰ্বত, পাচলিৰ ৰস, ফল মূলৰ ৰস, আমাৰ কাব্যৰ ৰস কিন্তু তেনেকুৱা নহয়। অধ্যক্ষ ডাঙৰীয়া এটা বিশেষ কথা ক'লে যে ৰাস আহি আছে, আৰু সেই সম্পৰ্কে তেখেতে শুনিব ৰসৰ সম্পৰ্কত। এই কথাটো বৰ মিছা নহয় যে আমাৰ সেই ৰসৰ মাজতে তেনেকুৱাবিলাক কথাও আচলতে অন্তৰ্নিহিত হৈ আছে। এতিয়া নেটৰো হয়তো প্ৰব্লেম হ'ব পাৰে, মই অতি সোনকালে মানে পোনপটীয়াকৈ মই সেই বক্তৃতানুষ্ঠানৰ মাজলৈ সোমাই পৰিব খুজিছো। বিশেষকৈ সংস্কৃত আলংকাৰিকসকলে যাক বিশ্বকোষ আখ্যা দিয়ে, সেই সাহিত্য দৰ্পণত বিশ্বনাথ কবিৰাজে কৈছে, বাক্যং ৰসাত্মকং কাব্যম, অৰ্থাৎ ৰসাত্মক বাক্যই হৈছে কাব্য। ভৰতে, নাট্যশাস্ত্ৰৰ প্ৰণেতা ভৰত মুনিয়ে এই ৰসৰ সম্পৰ্কত কৈছে যে ৰস অবিহনে বাক্যত কোনো উৎকৰ্ষৰ উপক্ৰম হ'ব নোৱাৰে। নহি ৰসাদ ৰীতে কশ্চিৎ অৰ্থ প্ৰৱৰ্ততে, এইটো নাট্যশাস্ত্ৰৰ ষষ্ঠ অধ্যায়ত আছে। পুনৰ এই ৰসৰ অনুভূতি কেনেকৈ জাগি উঠে সেই সম্পৰ্কে ভৰতে সেই নাট্যশাস্ত্ৰৰ ষষ্ঠ অধ্যায়ত কৈছে, বিভাৱ অনুভাৱ ব্যভিচাৰী সংযোগাত ৰস নিষ্পত্তিহি। অৰ্থাৎ বিভাৱ অনুভাৱ আৰু ব্যভিচাৰীৰ সংযোগত ৰসৰ নিষ্পত্তি হয়। এই সংযোগ কাৰ লগত ঘটে? ভৰত মুনিয়ে সেই কথাটো কৈছে যে তেওঁ নিজে পদ্যাত্মক এটা ব্যাখ্যা দিছে যে বিভাৱ আদিৰ সংযোগ ঘটে স্থায়ী ভাৱৰ লগত। অনুবংশ শ্লোক বুলি এটা শ্লোক আছে যিটোত পাৰিভাষিকভাৱে অভিহিত, সেই শ্লোকটোত স্থায়ী ভাৱৰ বিষয়ে কেনেকৈ বিভাৱ অনুভাৱৰ সংযোগ ঘটে কৈছে যে, ভাৱ অভিনয় সম্বন্ধান স্থায়ী ভাৱাং তথা বোধা, আশা দয়ন্তী মনসা তস্মাৎ নাট্য ৰসা স্মৃতাহা। অৰ্থাৎ ভাৱ আৰু অভিনয়ৰ লগত সম্বন্ধ থকা স্থায়ী ভাৱসমূহক জ্ঞানীসকলে মনেৰে আচ্ছাদিত কৰে আৰু তাকে নাট্যৰস বুলি কোৱা হয়। এই শ্লোকত ভাৱ আৰু বিভাৱ, ভাৱ মানে বিভাৱ আৰু ব্যভিচাৰী ভাৱ, আৰু অভিনয় হৈছে অনুভাৱ। ৰসত অভিনয় থাকিবই লাগিব। অভিনয় মানে কি?
যে ভবেত অভিনয়ও অবস্থা অনুকার চতুর্বিধ, অবস্থার অনুকরণ করাটোৱে হল অভিনয়। গতিকে সেই অভিনয় কৰিবলৈ যাওঁতে অভিনেতাজনেই হোক বা নায়িকাগৰাকীয়ে হোক বা নায়কেই হোক, হুবহু সেই নায়কজনৰ সকলো কথা তেওঁ মঞ্চত দেখুৱাব পাৰিব লাগিব, তেওঁ সার্থক অভিনয় কৰিব পাৰিব লাগিব। আৰু সেই সার্থক অভিনয়ৰ লগত যেতিয়া নায়ক নায়িকাৰ লগত আমি একীভূত হৈ যাম, তেওঁলোকৰ দুখত দুখী, সুখত সুখী, আৰু তেতিয়াই আমি ৰস অনুভৱ কৰিব পাৰিম। কিন্তু ভৰতৰ সেই ৰস সূত্ৰটো পৰৱৰ্তী আলংকাৰীসকলে বিভিন্ন ধৰণেৰে পৰ্যালোচনা কৰিছে। উক্ত সূত্ৰ যদি আমি ভালদৰে অনুধাৱন কৰিবৰ কাৰণে চেষ্টা কৰোঁ, তেতিয়াহ'লে আমি প্ৰথমতে ভাৱনো কি, বিভাৱ কি, সাধাৰণতে স্থায়ী ভাৱবিলাক কি, অনুভাৱ কি বা ব্যভিচাৰী ভাৱ কি, এইবিলাক কথাও আমি জানিব লাগিব। আমি এইবিলাক কথা জানাৰ লগে লগে আপোনালোকে জানি ভাল পাব যে যিবিলাক ৰসৰ কথা আমি আলোচনা কৰিবলৈ গৈছো, সেই ৰসবিলাক প্ৰকৃততে আমাৰ নিজৰে মনত আছে, নিজৰে আছে, মানে স্থায়ী ভাৱবিলাক যে সকলো মানুহৰ অন্তৰতে বাসনা থাকে, সংস্কাৰ ৰূপে কম বেছি পৰিমাণে এইটো এটা সহজাত চিত্ৰ বৃত্তি বুলি কৈছে, যিটো বা ৰতি বা ভাল পোৱা সাধাৰণতে সকলোৰে মনত থাকে, যে সকলো মনুষ্যৰে মানক ভাল পাবৰ কাৰণে এটা সহজাত প্ৰবৃত্তি থাকে, সেইদৰে ভয় নামৰ এটা চিত্ৰবৃত্তিও থাকে। অকল ভয় বা ৰতিয়েই নহয়, পশু পক্ষীৰ মনতো তেনেকুৱা ধৰণৰ কিছুমান স্থায়ী ভাৱৰ উন্মেষ বা ঘটা আমি দেখিবলৈ পাওঁ আৰু সাধাৰণতে থাকেও। সাধাৰণতে সেই স্থায়ী ভাৱবিলাকক নটা ভাগত বিভক্ত কৰিছে, যেনে ৰতি, হাস, ক্ৰোধ, শোক, তাৰপিছত কৈছে যে উৎসাহ, ভয়, যুগুপ্সা, বিস্ময়, এনেধৰণেৰে আঠটা ভাগত ভাগ কৰিছে। তাৰপিছত অভিনৱ গুপ্ত আৰু আনন্দবৰ্ধনে আৰু এটা সম বা নিৰ্বেদ নামৰ আন এটাৰ সৈতে নৱৰসৰ নৱম স্থায়ী ভাৱৰ কথাৰে উল্লেখ কৰিছে। সাধাৰণতে ৰতি বুলি কোৱাৰ লগে লগে যিটো আমাৰ প্ৰিয়জন বা প্ৰিয় বস্তুৰ প্ৰতি যিটো ভাল পোৱা আমাৰ আৱেগ বা অনুভূতি যিটো বা অনুৰাগ, হাস বুলি কোৱাৰ লগে লগে হাস মানে যিটো হাঁহি, সাধাৰণতে বিকৃত বেশভূষা বা এটা অগতানুগতিক অৱস্থা একোটা দেখিলে যেতিয়া আমাৰ মনত এটা বিকাৰ ঘটে, জীৱনৰ বিকাৰ উদ্ভৱ হয়, তাক আমি এই হাস বুলি ক'ব পাৰোঁ। এতিয়া সুখ হৈছে কেনেকুৱা, যে প্ৰিয়জনৰ বা প্ৰিয় বস্তুৰ নাশ বা প্ৰিয়জনৰ কিবা এটা অনিষ্ট লাভৰ কাৰণে কাতৰতাৰ তেনেকুৱা কাতৰতাৰ কাৰণে আমাৰ হ'ব পৰা কিবা চিত্তবৃত্তি। আৰু ক্ৰোধটো হৈছে আমাৰ অনিষ্ট বস্তুৰ প্ৰতি যেতিয়া মনৰ কঠোৰতা আমাৰ বাঢ়ি উঠে, জগাই তোলে আমাক, তেনেকুৱাটো হৈছে ক্ৰোধ। সাধাৰণতে এইবিলাক থাকেই, উৎসাহ, কোনো এটা কাম কৰিবৰ কাৰণে মনক প্ৰণোদিত কৰিব পৰা যিটো চিত্ৰ বৃত্তি বিশেষ। তেনেকৈ ভয়, ভয় সাধাৰণতে অন্য পশু পক্ষী জীৱ জন্তুৰ থাকে, যে আসন্ন বিপদৰ পৰা পৰম অনৰ্থ হ'ব বুলি ভাবি মনত যি বিকলতা হয় সি হ'ল ভয়। আনহাতে যুগুপ্সা যিটো ঘৃণা, ভাল পাব নোৱাৰা, লেতেৰা বস্তু আদিৰ পৰা আঁতৰি আহিবৰ কাৰণে মনৰ যিটো প্ৰবৃত্তি। আৰু তেনেকৈ বিস্ময়, অসাধাৰণভাৱে ভাল বস্তু বা অস্বাভাৱিক ঘটনা এটা দেখি আচৰিত হোৱাৰ যিটো প্ৰবৃত্তি। সম বা নিৰ্বেদ হৈছে যে লৌকিক সম্পদ বা ভোগবিলাস আদিৰ প্ৰতি অনাসক্তি বা উদাসীনতা জন্মাব পৰা চিত্তবৃত্তি। এতিয়া ঘৃণা বুলি ক'লে আমি লৌকিক অৰ্থত ধৰক খুব বেয়াকৈ এটা এক্সিডেণ্ট হ'ল, সেইটো দেখি যেতিয়া আমাৰ মানে চাবলৈ আমাৰ মন যোৱা, আমাৰ ঘৃণা বুলি নহয়, সেইটো আমি অদ্ভুত এটা বিভৎস, এনেকুৱা ধৰণৰ কথা কিছুমান আমি সাধাৰণতে দেখিবলৈ পাওঁ। ভয় লাগে কেতিয়াবা, ভূতৰ ভয়, সাধাৰণতে আমাৰ লৌকিক ভাষাত ভূত আছে বুলি ক'লে আমি ভয় খাওঁ, কিন্তু পৰীক্ষা বুলি ক'লেও আমাৰ ভয় লাগে। কিন্তু এই ভয়বিলাক আচলতে আমাৰ মনত স্বাভাৱিকতে থাকে। হাঁহি আমি অকমানতে হাঁহোৱেই, সাধাৰণতে ছাত্ৰীসকলে হাঁহিৰ খিল খিলনিত আচলতে অনবৰতে তেওঁলোকৰ এই উচ্চল হাঁহি আমি শুনিবলৈ পাওঁৱেই। তদুপৰি এই যিবিলাক নটা আমাৰ স্থায়ী ভাৱৰ কথা ক'লে, সেই নটা স্থায়ীভাৱে সংস্কৃত ভাষাত আচলতে ভৰত্ৰে নাট্যশাস্ত্ৰত কৈছে, শৃংগাৰ হাস্য কৰুণ ৰুদ্ৰ বীৰ ভয়ানকা বিভৎস অদ্ভুত সংজ্ঞ চেত্যস্তু নাট্য ৰসা স্মৃতা। অৰ্থাৎ নাটকত শৃংগাৰ হাস্য কৰুণ ৰুদ্ৰ বীৰ ভয়ানক অদ্ভুত বিভৎস আৰু শান্ত ৰস পোৱা যায়। এতিয়া
স্থায়ী ভাৱসমূহৰ কথা আমি ক'লো, ৰসৰ সম্পৰ্কে ক'বলৈ যাওঁতে এইখিনি কথা আমি ক'বই লাগিব। তাৰপিছত আহিলে বিভাৱ। বিভাৱনো কি? এই স্থায়ী ভাৱবিলাক যদিও অনবৰতে বা সহজভাৱে আমাৰ অন্তৰত আছে, তথাপি সেইবিলাক অনবৰতে আমাৰ স্পষ্ট হৈ নাথাকে। যে খং উঠিছে বুলি ক'লে যে মোৰ গোটেই দিনটো খঙেই উঠি থাকিব, মোৰ খং আছে বুলিয়েই, মই হাঁহিব পাৰোঁ বুলিয়েই যে মই অনবৰতে হাঁহি থাকিম, বা তেনেকৈ মই শোকেই কৰি থাকিম বা ভয়েই কৰি থাকিম, তেনে নহয়। এটা বিশেষ পৰিস্থিতিত একোজন বিশেষ ব্যক্তি বা একোটা বিশেষ কথাৰ প্ৰতিহে খং উঠিব পাৰে বা ভয় খাব পাৰে বা ৰতিভাৱ জাগ্ৰত হ'ব পাৰে। এইদৰে স্থায়ীভাৱ এটা স্পষ্টভাৱে অনুগোচৰ হৈ পৰাটোকে আচলতে স্থায়ী ভাৱৰ স্থায়ী ভাৱটো যে বিভাৱিত হৈছে সেই কথাটো বা উদ্ৰিক্ত হোৱা বুলি ক'ব পাৰি। যি বিষয় একোটা বা বিষয় একোটা পৰিস্থিতিৰ ফলত বা যি বিষয়ৰ প্ৰতি স্থায়ী ভাৱ এটা জাগ্ৰত হয় বা বিভাৱিত হয়, সেই দুয়োটাকে আচলতে বিভাৱ বোলা হয়। সাহিত্য দৰ্পণৰ ভাষাত আমি এটা কথা পাওঁ যে ৰতি আদি বিভাৱবিলাক হ'ল ৰতি আদি স্থায়ী ভাৱৰ উদ্বোধক উদ্বোধক বা জগাই তোলোকতা। ৰতি আদি উদ্বোধকালোকে বিভৱা কাব্য নাট্যই হওক। আৰু এই বিভাৱ হৈছে দুবিধ, এবিধ হৈছে আলম্বন উদ্দীপক বিভাৱ আৰু আনটো হৈছে আলম্বন বিভাৱ। এতিয়া আলম্বন বিভাৱ কি? ধৰক দুষ্যন্ত আৰু শকুন্তলাৰ দৃশ্য অভিনয় হৈছে, যে দুষ্যন্তই যদি শকুন্তলাৰ প্ৰতি দুষ্যন্ত যদি শকুন্তলাৰ প্ৰতি প্ৰেম ভাৱ জাগ্ৰত হৈছে, তেনেহলে দুষ্যন্তৰ হৃদয়ত থকা শকুন্তলা বিষয়ক ৰতিভাৱৰ কাৰণে শকুন্তলা আলম্বন বিভাৱ হ'ব পাৰে। অৰ্থাৎ যি ব্যক্তি বা বিষয়ক আলম্বন কৰি বা আশ্ৰয় কৰি, অৰ্থাৎ যাক উদ্দেশ্য কৰি ৰতি আদি স্থায়ী ভাৱ একোটা জাগ্ৰত হয় আৰু অনুভৱযোগ্য হয়, তাকে আলম্বন বিভাৱ বোলে। এতিয়া অধ্যক্ষ ডাঙৰীয়াই যি ৰাসৰ কথা কৈছিল, সেই কথাটোকে মই অকণমান ক'ব খুজিছো, যে যি পৰিস্থিতি বা পাৰিপাৰ্শ্বিক অৱস্থাই উদ্দীপ্ত স্থায়ী ভাৱৰ এটাক পৰিপুষ্ট বা উদ্দীপিত কৰি তোলাত সহায় কৰে, সেই স্থায়ী ভাৱক উদ্দীপনা বিভাৱ বুলি কোৱা হয়। এই উদ্দীপন বিভাৱবিলাক কেনেকুৱা ধৰণৰ? যেনে শৰৎকালৰ পূৰ্ণিমাৰ নিশাৰ জুমি দেখিবলৈ পায়, সেই চন্দ্ৰাৱলী ৰাতি ভগৱান কৃষ্ণই যমুনাৰ পাৰত গোপিনীসকলৰ সৈতে খেলা কৰিছিল। ভগৱান পিতাহৰাত্ৰি চলদুৎফুল্ল মল্লিকা গীতচৰন্তু মনঃচক্ৰে যুগময়ম উপস্ৰিতাহ। অৰ্থাৎ সেই যে শৰৎকালৰ মনোমোহা পূৰ্ণিমাৰ ৰাতি, যাৰ কাৰণে নায়কৰ অন্তৰত থকা স্থায়ী ভাৱ একোটাই এটা অনুকূল পৰিস্থিতি পালে, সেইকাৰণে আজি পৰিস্থিতি আমাক এই ৰতি ভাৱবিলাকেই হওক বা বিভিন্ন ধৰণৰ ভাৱবিলাক জগাই তোলাৰ ক্ষেত্ৰত, বিশেষকৈ মই শৃংগাৰৰ কথাই ক'বলৈ গৈছো, যে বসন্ত কালৰ সময় মলয় সমীৰ বা সন্ধ্যাৰ সময় নদী তীৰ নিৰ্জন স্থান, এইবিলাক দেখি সাধাৰণতে নায়ক বা নায়িকাৰ মনত অনুৰাগৰ ভাৱ প্ৰবল হৈ উঠে, সেই হ'ল উদ্দীপন বিভাৱ। সেইকাৰণে আমাৰ বহাগতে পাতি যাওঁ বিয়া, মানে বহাগ মাহ অহাৰ লগে লগে যি মানে প্ৰকৃতিৰ এটা পৰিৱৰ্তন হয়, সেই প্ৰকৃতিৰ পৰিৱৰ্তনৰ লগে লগে মানুহৰ মনবিলাকলৈও এনেকুৱা ধৰণৰ নতুন সচেতনতা বা নৱ অনুৰাগ আহিব পাৰে। এতিয়া এই যে আলম্বন বিভাৱ বা উদ্দীপন বিভাৱৰ কথা কোৱা হ'ল, তাৰপিছত হ'ল অনুভাৱ। অনুভাৱনো কি? অনুভাৱ যিটো আমি অনুভৱ বুলি কোৱা নাই ইয়াত, যে কোনো নায়ক বা নায়িকাৰ অন্তৰত কোনো এটা স্থায়ী ভাৱ যেতিয়া জাগ্ৰত হয়, তেওঁ বিশেষ ধৰণৰ শাৰীৰিক চেষ্টা আমি দেখিবলৈ পাওঁ। কোনোবাৰ হয়তো নায়িকাৰ প্ৰতি কটাক্ষ দৃষ্টিৰে চাব পাৰে বা প্ৰতিনায়কৰ প্ৰতি হয়তো কেতিয়াবা খেদা মাৰি যাব পাৰে, তেনেকুৱা ধৰণৰ ভাৱবিলাকক কটাক্ষ যিটো ভুজাক্ষেপ, এনেকুৱাবিলাকক আচলতে অনুভৱ বুলি কোৱা হয়। স্থায়ী ভাৱ উদ্দীপ্ত হোৱাৰ প্ৰতি যদি বিভাৱক কাৰণ বোলা হয়, অনুভাৱক সেই উদ্দীপ্ত স্থায়ী ভাৱৰ কাৰ্য বুলি ক'ব লাগিব। আনহাতে এনেকুৱা কিছুমান অনুভৱ আছে যিবিলাক নায়ক নায়িকাৰ সত্ত্বগুণ প্ৰবল হৈ উঠাৰ ফলত আপোন আপোন প্ৰকাশ পায়, সেইবিলাকক সাত্বিক অনুভৱ বোলে। এই সাত্বিক অনুভৱ আকৌ প্ৰকৃততে আঠ প্ৰকাৰৰ। সেই সাত্বিক অনুভৱবিলাক হৈছে কেনেকুৱা ধৰণৰ? যেনে স্তম্ভ, কেতিয়াবা নায়ক নায়িকা হয়তো থৰ লাগি ৰৈ গৈছে,
শ্বেদ কেতিয়াবা হয়তো তেওঁ ঘামি উঠিছে, কেতিয়াবা ৰোমাঞ্চ তেওঁ হয়তো শৰীৰ গাৰ্নুম শিয়ৰি উঠিছে, কেতিয়াবা স্বৰভংগ তেওঁৰ মাত কঁপি উঠিছে, অশ্ৰু কেতিয়াবা চকুৰ পানী ওলাইছে, কেতিয়াবা বেপথু তেওঁৰ শৰীৰ কঁপিবলৈ লুবিছে, বা বৈবৰ্ণ যিটো আমি শকুন্তলাৰ ক্ষেত্ৰত দেখিবলৈ পাইছো তেওঁ হেতা পৰি গৈছে, তেনেকৈ প্ৰলয় তেওঁ হয়তো মূৰ্চিত হৈ পৰিছে। সাধাৰণতে এইবিলাকক আমি সাত্বিক ভাৱ বুলি মানে আমাৰ সাত্বিক ভাৱ বুলি কোৱা হৈছে। এই সাত্বিক ভাৱবিলাকৰ যোগেদি নায়ক নায়িকাৰ মনত কেনেকুৱা ধৰণৰ ভাৱ হয় সেই কথাটো খুব স্পষ্টকৈ ওলাই পৰে। সেইকাৰণে বিশেষকৈ মঞ্চত যিটো কটাক্ষ বা ভুজাক্ষেপ বা বেপথু আমি এইবিলাকৰহে অভিনয় দেখিবলৈ পাওঁ। প্ৰকৃততে স্থায়ী ভাৱ তেওঁৰ অন্য স্থায়ী ভাৱ জাগ্ৰত হৈছে নে নাই সাক্ষাৎভাৱে আমি দেখিবলৈ নাপাওঁ। সেইকাৰণে যিটো অনুবংশ শ্লোকৰ কথা ক'লে ভাৱ অভিনয় সম্বন্ধান স্থায়ী ভাৱাং তথা বোধা, তাত অভিনয় শব্দৰ অৰ্থটো হৈছে অনুভৱ। এতিয়া আমি বিভাৱ স্থায়ী ভাৱ, বিভাৱ অনুভৱ, এইবিলাক কোৱাৰ পিছত আহিলো ব্যভিচাৰী ভাৱলৈ। ব্যভিচাৰী ভাৱটো কেনেকুৱা, যে স্থায়ী ভাৱৰ যিটো আনুষংগিক ৰূপে আৰু কিছুমান চিত্তবৃত্তিৰ উদয় হয়, যিবিলাক স্থায়ী ভাৱৰ দৰে সহজাত প্ৰবৃত্তি নহয় আৰু যিকোনো এটা স্থায়ী ভাৱক আশ্ৰয় কৰি ই সাময়িকভাৱেহে উদয় হয়। যেনে কালিদাসৰ অভিজ্ঞান শকুন্তলম নামৰ শ্ৰেষ্ঠ নাটকখনৰ তৃতীয় অংকত যেতিয়া দুষ্যন্তৰ শকুন্তলাৰ প্ৰতি প্ৰণয় ভাৱ জাগ্ৰত হৈছে আৰু সেই সময়ত তেওঁ বৰ অস্থিৰ হৈ পৰিছে, সেইকাৰণে তেওঁ সাধাৰণতে কামদেৱক ধিক্কাৰ দিয়ে কৈছে যে তব কুসুম শৰত্তং চিতৰশ্মিত্বমিন্দুৰ দয়মিদং অযথাৰ্থং দৃশ্যতে মত বিধেছো, যে বিশ্বজ্যোতি হিমগৰ্ভৈ অগ্নিমিন্দুময়ুখ তমপি কুসুম বানান বজ্ৰচাৰি কৰোচি। অৰ্থাৎ যে পূৰ্ণিমাৰ জোনৰ ৰাতি সেই জোনৰ জোনাকে জ্যোৎস্নাই তেওঁক আচলতে অগ্নিৰ দৰে দহন কৰিছে। আৰু কামদেৱৰ যি পঞ্চহৰ অৰবিন্দ মচুকং চুতং চ নৱ মল্লিকা নীলোৎপলং চ পঞ্চেতে পঞ্চ বানুষ্য ছায় কাহা, এই পাঁচপাত ফুলৰ হৰ তুমি বোলে বজ্ৰৰ দৰে কঠোৰ কৰি তুলিছা। প্ৰকৃততে কামৰ কাৰণে প্ৰেমৰ কাৰণে সেই পূৰ্ণিমাৰ ৰাতি এটা উদ্দীপনা বিভাৱ হয় আৰু ফুলৰ পাঁচপাত হৰেও আচলতে যাক কামদেৱৰ কাৰণে কামদেৱে শিৱক সতীৰ প্ৰতি প্ৰলোভিত কৰিবৰ কাৰণে পাৰ্বতীৰ প্ৰতি তেওঁক মানে অনুৰাগ বৃদ্ধি পাবৰ কাৰণে এই পঞ্চহৰ জুৰি লৈছিল বুলি কোৱা হয়। গতিকে এইবিলাকে কি কৰে নায়কৰ মনলৈ মানে হঠাতে আহে আৰু এইটোতে তেওঁ লাগি নাথাকে। বিপ্পলম্ভ শৃংগাৰসৰ প্ৰসংগত নায়কৰ মনত ৰতি ভাৱৰ উদয় হৈছে কিন্তু নায়িকাৰ লগত মিলন নোহোৱাৰ মন ফলত তেওঁৰ মন ভাগি পৰিছে বা নৈৰাশ্যত তেওঁ বা নিৰ্বেদৰ তেওঁৰ নিৰ্বেদ আৰম্ভ হৈছে। পূৰ্ণিমাৰ জোনে তেওঁৰ বেদনাক তীব্ৰতৰ কৰি তুলিছে, ঠিক তেনেকৈ তেওঁ কেতিয়াবা হয়তো নায়িকায়ো তেনেকে নায়কৰ ফালে মুখ তুলি চাব পৰা নাই, তেওঁক লাজে হেঁচা মাৰি ধৰিছে, এনেকুৱাবিলাক ক্ষেত্ৰত এই ভাৱবিলাকক ব্যভিচাৰী ভাৱ বুলি কোৱা হয়। ব্যভিচাৰী শব্দটোৰ অৰ্থ বিশ্লেষণ কৰি কৈছে যে বিবিধভাৱে স্থায়ী ভাৱৰ অভিমুখে অৰ্থাৎ স্থায়ী ভাৱক উপজীৱ্য বা আশ্ৰয় কৰি স্থায়ী ভাৱৰ লগতে নিজৰ ধৰ্মটো যি যোগ দিয়ে আৰু ব্যভিচাৰী ভাৱবিলাকক সঞ্চাৰী ভাৱ বুলিও কোৱা হৈছে। যে স্থায়ী ভাৱৰ অনুভূতিৰ তুলনাত ইহঁত কম সময় স্থায়ী, ইহঁতে যেন ঘনাই অহা যোৱা কৰে আৰু ঘনাই উদয় হয়, ঘনাই লুকা ভাকু খেলে, একেটা ৰতি স্থায়ী ভাৱৰ বেলিকা একাধিক ব্যভিচাৰী ভাৱে লুকা ভাকু খেলিব পাৰে, সেইকাৰণে ইহঁত সঞ্চৰণশীল, সেইবাবে কোৱা হ'ল ব্যভিচাৰী ভাৱক যে সঞ্চয় ভাৱ বুলি। এতিয়া কথা হ'ল আমি মূল কথালৈ আহোঁ যে প্ৰাচ্যৰ আলংকাৰীসকলে কেনেকৈ ৰসৰ ব্যাখ্যা কৰিছে। এই ক্ষেত্ৰত আমি ভৰতৰ ৰসসূত্ৰটোকেই প্ৰথমতে ল'ব লাগিব যে বিভাৱ অনুভাৱ ব্যভিচাৰী সংযোগত ৰস নিষ্পত্তি, বিভাৱ অনুভাৱ ব্যভিচাৰী ভাৱৰ সংযোগত ৰসৰ নিষ্পত্তি হয় বা ৰস উপাদেয় হয় বা ৰস আস্বাদন কৰিব পাৰি। নাট্যশাস্ত্ৰৰ ষষ্ঠ অধ্যায়ত থকা এই সূত্ৰটোকে ৰসসূত্ৰ বুলি কোৱা হৈছে। পৰৱৰ্তী আলংকাৰীসকলে বা টীকাকাৰসকলে বিভিন্ন ধৰণে তাৰ ব্যাখ্যা আগবঢ়াইছে।
এই ব্যাখ্যাসমূহৰ যদি আমি অনুধাৱন কৰোঁ, তেতিয়াহ'লে পাঠকৰ অন্তৰত সেই ৰসানুভূতি কেনেকৈ জাগ্ৰত হয় সেই কথাটো প্ৰথমতে জানিব লাগিব। কাব্যৰ যি পাঠ কৰে তেওঁ পাঠক, যি শুনে তেওঁ শ্ৰোতা, নাটক যি দেখে সি হ'ল তেওঁ হ'ল দৰ্শক বা সামাজিক, এই সকলোবিলাককে সামৰি যে এটা সুন্দৰ পাৰিভাষিক শব্দ আছে যিসকল ৰসাস্বাদনকাৰীসকলকে ধৰি সেইসকলক কোৱা হৈছে সহৃদয়। এতিয়া আমি পাঠক, শ্ৰোতা, দৰ্শক, সামাজিক এইবিলাক একো নকৈ আমি মাথোন ক'ম যে তেওঁ সহৃদয়। সহৃদয় মানে যিজন সেইজনহে সহৃদয় হ'ব পাৰে, যে অভিনয় চালেই বা কাব্য পাঠ কৰিলেই যিজনে বা সমানে ৰসাস্বাদ লাভ কৰিব, সকলোৱে তেনেধৰণৰ ৰসাস্বাদ লাভ কৰিব নোৱাৰে। ৰস আস্বাদন কৰিবৰ কাৰণে যিজনৰ মনৰ সূক্ষ্মতা আছে বা মনত সংবেদনশীলতা আছে তেওঁহে প্ৰকৃততে সেই ৰসাস্বাদনৰ উপযুক্ত ৰসজ্ঞ ব্যক্তি। আনহাতে আৰু এটা কথা আছে যে আনন্দ বৰ্ধনে এঠাইত কৈছে ৰসজ্ঞ তৈব সহৃদয়ত্তম, যিজন ৰসজ্ঞ তেওঁই সহৃদয়। আৰু অভিনৱ গুপ্তৰ মতে যে কাব্যৰ অৰ্থ সততে অনুধাৱন কৰাৰ অভ্যাসৰ ফলত উদ্ভৱ হোৱা পটুতাৰ ফলত যিজনে মনৰ দাপোনখন ইমান যিজনৰ মনৰ দাপোনখন ইমানেই পৰিষ্কাৰ যে তেওঁ যিকোনো কথাৰ বা পৰিস্থিতিৰ বৰ্ণনা কৰোঁতে নিজক হেৰুৱাই পেলাবলৈ বা তন্ময় হৈ পৰিব পাৰে, সেইজনেই আচলতে সহৃদয়। গতিকে ভৰতৰ ৰসসূত্ৰটো সেয়া বিভাৱ অনুভৱ ব্যভিচাৰী ভাৱৰ সংযোগত ৰসৰ নিষ্পত্তি হয়। এতিয়া আলংকাৰিক ভট্টলুল্লত, শ্ৰী শংকুক বা অভিনয় গুপ্ত, ভট্ট নায়ক বা মমতাচাৰ্য বা আনন্দ বৰ্ধন আদি আলংকাৰিকসকলে কেনেধৰণে এই সূত্ৰটোক বিচাৰ কৰিছে সেই কথাটো আমি এতিয়া বিচাৰ কৰিব লাগিব। ভট্টলুল্লত নামৰ যিজন আলংকাৰিক, সেই আলংকাৰিকজনে ভৰতৰ নাট্যশাস্ত্ৰৰ ওপৰত টীকা লিখিছিল। তেওঁৰ মতে ৰস ঘাইকৈ অভিনেতাজনৰ, উদাহৰণস্বৰূপে যদি ৰামৰ অভিনয় কৰিছে, তেওঁ নায়িকা সীতাৰ প্ৰতি ৰতিভাৱৰ উদয় হৈছে, তেনেহলে সিংহাৰসটো ৰামৰেই। অভিনেতাই যিমান নিপুণভাৱে অভিনয় কৰে তাৰ ফলতেই দৰ্শকে ধৰি লয় যে ৰসটো অভিনেতাজনৰেই। অভিনেতাজনৰ ৰস বুলি উপলব্ধি কৰাৰ লগে লগে দৰ্শকে এইবুলি উপলব্ধি কৰে যে এইজন ৰামৰ সীতাৰ প্ৰতি প্ৰণয় ভাৱ আছে বা ৰুতি ভাৱ আছে। এই ৰাম সীতাৰ মাজত থকা ভালপোৱা, আচলতে ৰাম সীতাৰ মাজত থকা ভালপোৱাৰ বিষয়ে ভালপোৱাকে দৰ্শকে আচলতে সেই জ্ঞান যি যদি লাভ কৰে সেই জ্ঞানতে তেওঁলোকে আনন্দ পায়। যে বিভাৱ অনুভাৱ আদিৰ দ্বাৰা ৰামৰ ৰতিভাৱ আচলতে পৰিপুষ্ট হয় হলে শিৰ হ'ব। আনহাতে মমত ভট্টৰ ব্যাখ্যা অনুসৰি যে লুল্লতৰ মতে আলম্বন আৰু উদ্দীপন বিভাৱৰ দ্বাৰা নায়কৰ অন্তৰত স্থায়ী ভাৱটো জনিত বা উৎপাদিত হয় আৰু অনুভাৱবিলাকৰ অভিনয়ৰ দ্বাৰা আনে বুজিব পাৰে আৰু ব্যভিচাৰী ভাৱবিলাকৰ দ্বাৰা ই পৰিপুষ্টি লাভ কৰে। মই আগতে কৈছো যে লুল্লতে যিহেতু ভৰতৰ নাট্যশাস্ত্ৰৰ ওপৰত টীকা লিখিছিল, তেওঁৰ বিষয়ে আমি অভিনৱ গুপ্ত আৰু মম্মদ ভট্টই যি কথা কৈছে সেই কথাটোহে আমি বিশেষভাৱে মন কৰিব লাগিব। যে অভিনৱ গুপ্ত আৰু মম্মদ ভট্টই কোৱা কথাবিলাকেই বিশেষভাৱে গ্ৰহণযোগ্য বুলি কৈছে। লুল্লতৰ মতে ৰসটো হৃদয়ৰ নিজা অনুভূতি নহয়, হৃদয়সকলে সেইটো নিজা বুলি অনুভৱ নকৰে, ৰসটো আচলতে নায়কৰ নিজৰ বস্তু। তাৰ বিষয়ে জানিব পাৰি বা হৃদয়ংগম কৰিব পাৰি, হৃদয়ৰ মনত এটা আনন্দৰ ভাৱ হয় কিন্তু ৰসৰ পোনপটীয়া অনুভৱ নহয়। এতিয়া আহিলে শ্ৰী শংকুক। শ্ৰী শংকুকৰ নামৰ আন এজন আলংকাৰিকে এই কথা ক'ব খোজে যে স্থায়ী ভাৱটো দৰাচলতে নায়কজনৰে, অভিনেতাই নিপুণভাৱে মূল নায়কজনৰ কথাখিনি প্ৰকৃততে অনুকৰণ কৰে আৰু নিপুণভাৱে উপস্থাপিত বিভাৱ আদিৰ সহায়ত স্থায়ী ভাৱটো অভিনেতাৰ হৃদয়ত জাগি উঠে আৰু
জাগি উঠে বুলি আসলতে দর্শকে অনুমান করে ল। এই অনুমানের দ্বারা বুঝব পৰা স্থায়ী ভাবটোৱে হল রস। অনুকরণ করার কারণে স্থায়ী ভাবটো এটা বেলেগ নাম দিয়া হল, সি অন্য একো নহয়, সি হল রস। আর এই ভাবটো আসলতে গ্রহণযোগ্য নহয় বুলি কোৱা হয়, কিয়নো ব্যবহারিক জীবনত কোনো নায়ক নায়িকার মাজত যদি ঘনিষ্ঠতা হয়, তেওঁলোকের মাজত যদি ভাল পোৱা আছে বুলি অনুমান করা হয়, তারপর রসানুভূতির সময় পোৱাৰ দৰে কোনো আশ্বাদ লাভ করার সম্ভাবনা নাই। তেনেদরে যেতিয়ালৈকে সেই স্থায়ী ভাবটোর অনুভূতিটোৱে হৃদয়ের হৃদয়ক আৰু অধিক ঘনিষ্ঠভাবে স্পর্শ করিব নোৱাৰে, তেতিয়ালৈকে রসানুভূতি হৈছে বুলি কব নোৱাৰি। বা লোকের অন্তরত ৰতিভাব এটা উদয় হৈছে নে নাই আমি দেখিলেই জানিব নোৱাৰো। কারোবার প্রতি কোনোবা লৰা ছোৱালী এহাল একেলগে ফুৰিছে, তেওঁলোকৰ মাজত কেতিয়াবা খং, তেওঁলোকক দেখি কেতিয়াবা হয়তো আমাৰ খং উঠিব বা বিৰক্তি জন্মিব বা লাজ লাগিব বা ঘৃণা উপজিব, কিন্তু তেওঁলোকৰ প্ৰতিক্ৰিয়াৰ সলনি যে ৰসানুভূতিৰ বেলিকা হোৱাৰ দৰে আমাৰ আনন্দৰ অৱকাশ নাথাকে, যে ৰতিটো আনৰ এই বুলি জানিলে হৃদয় এজন কেতিয়া উদাসীন হৈ থাকিব, উদাসীন হৈ থকা স্বাভাৱিক কথা। গতিকে ৰসানুভূতিৰ বেলিকা হৃদয় এজন যিজনে মূল কথাটো বা যিটো ৰসৰ লগত তেওঁ নিজকে সাধাৰণীকৃতভাৱে সোমাই পৰা পেলাব সোমাই যাব নোৱাৰে, সেই ৰস কেতিয়াও আচলতে গ্ৰহণযোগ্য নহয়। অর্থাৎ শ্রী শঙ্কুকে অনুমানের উপর ভিত্তি করে কথা কলো। আনহাতে আমি দেখিলে পালো যে ভট্টনায়ক বোলা আন এজন আলংকারিক, সেইজন আছিল আনন্দবর্ধনের পরবর্তী আর অভিনব গুপ্তর পূর্ববর্তী যিজন ভট্টনায়ক। সেই ভট্টনায়কে কৈছে যে ভট্টলুল্লতর মতে বিভাবাদীর বলত স্থায়ী ভাবটো উপস্থাপিত বা উপস্থিত বা উৎপাদিত হয়। তেওঁ কলে যে এইটো এই মতটোক আচলতে উৎপত্তিবাদ বুলি কলে। শ্রী শঙ্কুকর মতটোর কথা কলে এইটো হল অনুমিতিবাদ, মানে অনুমান কৰি কৈছে। আনহাতে আনন্দবর্ধন যে ধন্যালোকর প্রণেতা আনন্দবর্ধনে এটা কথা কৈছে যে সাধারণত কাব্যত থকা ব্যঞ্জনা শক্তিয়ে এটা রসরূপ অর্থ আনি দিয়ে, সেই বিভাবাদীর বর্ণনার দ্বারা রস অভিব্যক্ত হয় আর রস ব্যঙ্গ অর্থরূপে ফুটি উলায়। অভিনব গুপ্তর সেই কারণে বাদটুক অভিব্যক্তিবাদ বলে কোয়া হয়েছে, কিন্তু এই অভিনব আনন্দবর্ধনের এই কথাকেই অভিনব গুপ্তই আর ভট্টনায়কও আসলতে খুব ভালদরে আলোচনা করেছে। আর রসর ক্ষেত্র ভট্টনায়ক আর অভিনব গুপ্তই যি ব্যাখ্যা আগবাইছে তাকেই আমি আসলতে রসর মূল বস্তু বলে কব বিচার কব বিচার মানে আসলতে আলংকারিক সকলে তেনেকুৱা ধরনের কথা কবলৈ প্রয়াস করেছে। আনন্দবর্ধনের পিছত ভট্টনায়কে কলে যে ভট্টনায়কর এখন গ্রন্থ আছে, সেইখন হৈছে হৃদয় দর্পণ। সেই গ্রন্থত তেওঁ কৈছে যে রসর উৎপত্তিও নহয় বা অনুমানও নহয় আর অভিব্যক্তিও নহয়। তেওঁ এই বুলি আকৌ বিভিন্ন ধরনের যুক্তি আগবাইছে যে আসলতে স্থায়ী ভাবটো আনর বুলি জনার পৰা যেটো লজ্জা বিরক্তি আদি অন্য ধরনের প্রতিক্রিয়া হওয়াটোহে স্বাভাবিক। অর্থাৎ স্থায়ী ভাবটো হৃদয়ের নিজৰ বুলিও কব নোৱাৰি, কারণ সেইটো মানি ললে উৎপত্তিবাদটো মানি লওয়া হব। বিভিন্ন যুক্তিরে যে দর্শকর বা রামর লগত যদি রাম সীতায় যদি অভিনয় করেছে যে রামর লগত সীতার যেটো সম্বন্ধ দর্শকর লগতো সেই সম্বন্ধ কেতিয়াও স্থাপন হব নোৱাৰে। দর্শকে মঞ্চত দেখি নিজের প্রেয়সীলৈ মনত পেলাব নোৱাৰে যে রসানুভূতির সময়ত তেনেকুৱা ধরনের কথাও সম্ভব নহয়। ঠিক তেনেকৈ আমি আটাইটা কথা দেখিবলৈ পাওঁ যে ভট্টনায়কে নিজৰ মতে কাব্যত তিনিবিধ ব্যাপাৰ স্বীকাৰ কৰিছে। সেই তিনিবিধ ব্যাপাৰ হৈছে অভিধা ব্যাপাৰ, ভাবকত্ব ব্যাপাৰ আৰু ভোজকত্ব ব্যাপাৰ। এতিয়া কথা হ'ল ভাবকত্ব ব্যাপাৰ যি অভিধা ব্যাপাৰ, ই ব্যাপাৰ এই বিভাবাদীৰ বৰ্ণনা যিটো উপস্থাপন কৰে, ভাবকত্ব ব্যাপাৰ যিটো আচলতে বিশ্বন্ত শকুন্তলা যিটো সময়ৰ হস্তিনাপুৰৰ ৰজা দুষ্যন্ত বা কন্নৰ আশ্ৰমৰ শকুন্তলাক মঞ্চত দেখি আমি সেই সময়ৰ কাল বা স্থান কাল বিচাৰি চালে আমি নহব। যেতিয়া আমি একীভূত হৈ নপৰো, শকুন্তলা দৰ্শকৰ নিজস্ব নায়িকা নহয় অথচ লোকৰ নায়িকাও নহয়, শকুন্তলা দুষ্যন্ত নামৰ এজন বিশেষ ৰজাৰ নায়িকা হৈ নাথাকে,
সকলোৰে শকুন্তলাৰ প্ৰতি যি এক সমবেদনাৰ ভাৱ, সম সুখ দুখৰ ভাৱ হৈ পৰে আৰু দুষ্যন্তৰ অন্তৰতে তেওঁ আবদ্ধ নাথাকি দৰ্শকৰো অন্তৰৰ বস্তু হৈ পৰে। দুষ্যন্তই সৰবিদ্ধ কৰিবলৈ খেদি যোৱা মৃগটোৰ বা হৰিণাটোৰ অন্তৰত যিটো ভয় ভাৱ হৈছে অলপ আমনিদায়ক হয় নিশ্চয়, যিহেতু কাব্যৰ কথাবিলাক অলপ তেনেধৰণৰেই ক'ব লাগিব। মই এইখিনিতে এটা শ্লোক ক'বলৈ প্ৰয়াস কৰিছো যে আমাৰ কেনেকৈ দুষ্যন্ত শকুন্তলাৰ প্ৰথম অংকৰ এটা শ্লোক, সেইটো হৈছে গ্ৰীবাভংগাভিৰামং মুহুৰো নুপতুতি চন্দনী দত্ত দৃষ্টি পশ্চাদ্ধেন প্ৰবিষ্ট স্বৰপতন ভয়ত ভূয়স্য পূৰ্বকায়ম দৰ্ভু অৰ্ধাৱলী হৈ সম বিবৃত মুখ ভংসে বিকীৰ্ণ বৰ্তমা পশু দগ্ৰ পুতত্তাত বিয়তি বহুতৰং শ্লোকমুপ্যা প্ৰয়াতি। অৰ্থাৎ দুষ্যন্তই হৰ লৈ যি হৰিণটোৰ পিছ লৈছে আৰু ভয়ত সেই হৰিণাটোৱে যেনেধৰণে দৌৰিবলৈ লাগিছে, যে ধুনীয়াকৈ ডিঙি ভাঙি ভাঙি বাৰে বাৰে পিছে পিছে ৰথখন যোৱা ৰথখনলৈ ই উলটি চাইছে। গাত শৰ পৰাৰ ভয়ত কুচি মুচি থকাত তাৰ দেহৰ পিছৰ চোৱা যেন বাৰুকৈ আগৰ চোৱাত সোমাই পৰিছে আৰু অতি কোবেৰে লৰি যোৱাৰ কাৰণে বা ভাগৰত মেল খাই যোৱা মুখৰ পৰা আধা চুবোৱা কুক্ষাবোৰ তাৰ মুখৰ পৰা সিঁচৰতি হৈ পৰিছে আৰু অতি কোবেৰে দৌৰি যোৱাৰ কাৰণে বেছিভাগ সি আলাসতে আছে আৰু নিচেই কমকৈহে মাটি চুই গৈছে। এই হৰিণটোৰ যিটো ভীতি বিহ্বল দৃশ্য, সেই হৰিণটোৰ ভয়ৰ লগত আমি সাধাৰণীকৃত হৈ আমাৰো সেই ভয় ভাৱ আহে, কিজানি সেই হৰিণৰ প্ৰতি নিক্ষেপ কৰা শৰডাল আমাৰ গাতেই ফুৰিবহি। গতিকে হৰিণটোৰ প্ৰতি আমাৰ যিটো হৃদয় ভাৱ জাগ্ৰত হ'ল, হৰিণটোক দেখি পেলাই আমাৰো যি ভয় ভাৱ জাগ্ৰত হৈছে, সেইটোও আচলতে আমি সাধাৰণীকৃত হৈ পৰিছো। সহজভাৱে ক'বলৈ গ'লে সত্ত্বগুণ প্ৰধান অন্তৰৰ দ্বাৰা সাধাৰণীকৃত ৰতি আদি স্থায়ী ভাৱৰ অনুভূতিৰ ফলত যি অনাবিল আনন্দৰ উপলব্ধি হয় সিয়েই ৰস, আৰু ৰসৰ নিষ্পত্তি আচ্ছাদন বা ভোগ। সেইকাৰণে ভট্টনায়কৰ এই মতবাদটোক ভুক্তিবাদ বুলি কোৱা হৈছে। আমি পালো ভট্টলোল্লতৰ মতো উৎপাদিতবাদ উৎপত্তিবাদ বুলি ক'লে, শ্ৰী শংকুকৰ মতটো ক'লে উন্মিতিবাদ, আনহাতে আনন্দবৰ্ধনৰ মতটো ক'লে অভিব্যক্তিবাদ, আৰু ভট্টনায়কৰ মতটোৰ কথা ক'লে ভুক্তিবাদ। এতিয়া আমি আৰু এটা কথা ক'ব পাৰো যে ভোজকত্ব যিটো ব্যাপাৰ, ভোজকত্ব ব্যাপাৰ প্ৰয়োজন এইখিনিতে যে আলম্বন আৰু উদ্দীপন বিভাগবিলাকৰ কথা আমাৰ সেই সময়ত মনত নাথাকে। দুষ্যন্ত হস্তিনাপুৰৰ ৰজা, শকুন্তলা কৰ্ণ আশ্ৰমৰ কন্যা, এই কথাবিলাক আমাৰ মনত নাথাকে, আমি সকলো পাহৰি যাওঁ। আমি মঞ্চত দেখা সেই দুষ্যন্ত শকুন্তলাৰ প্ৰতি আমাৰ যি অন্তৰৰ বা মনৰ ভাৱ, আমাৰ ভাৱবিলাক একীভূত হৈ পৰে আৰু তেতিয়াই আমাৰ কাৰণে সেই নাটকখন উপভোগ্য হৈ পৰে আৰু সেইটোৱে প্ৰকৃততে আমাৰ ৰসৰ উপলব্ধি। খুব ভালকৈ এখন কিতাপ পঢ়িলো, খুব ধুনীয়া সুন্দৰ কিতাপ এখন পঢ়িলো, পঢ়ি কিতাপখন জপাই দিয়াৰ লগে লগে আমাৰ মনলৈ এনেকুৱা এটা ভাৱ আহে, বাহ ইমান সুন্দৰ কিতাপ এখন পঢ়িলো, কাৰণ সেই কিতাপৰ লগত আমি আমাৰ কাৰণে সুখপাঠ্য, সেই সুখপাঠ্যৰ লগত আমি একীভূত হৈ গ'লো। আৰু সেইটোকে পিছলৈ কিন্তু পণ্ডিত জগন্নাথে ৰস গংগাধৰত যে বিগলিত বেদান্তৰ আনন্দ বুলি কৈছে, য'ত আমি নিজক পাহৰি যাওঁ। এতিয়া হ'লেও অভিতম গুপ্তৰ ব্যাখ্যা, যে মই এটা শ্লোক কৈছো যে ধুনীয়াকৈ ডিঙি ভাঙি ভাঙি যেতিয়া বাৰে বাৰে পিছে পিছে যোৱা ৰথখনলৈ হৰিণটোৱে উভতি চাইছিল, সেই হৰিণটোৰ যিটো ভয়, সেই ভয়টোৰ লগত আমাৰ মনৰ ভয়টো একেলগ হৈ গৈছে, স্থান কালৰ লগত কোনো সম্বন্ধ নাথাকে। ভয়মেৱ পৰম দেশ কাল আদি অনালিংগিত, আমি একাগ্ৰ চিত্ৰে অনুভৱ কৰিছো। গতিকে সেই হৰহৃদয়ৰ হৃদয়ক অভিভূত কৰি তুলি যেতিয়া ভয়ানক নামৰ ৰসটো তাত মানে উদ্ভৱ হৈছে, তেনেকৈ অভিজ্ঞান শকুন্তলমৰ প্ৰথম অংকৰ যিটো শেষৰ শ্লোক, তীব্ৰাঘাত প্ৰতিহত তৰু স্কন্ধ লগ্নৈকদন্ত ক্ৰিয়া কৃষ্ট ব্ৰততি বলয় অসংগ সঞ্জাত পাশ মূৰ্ত বিঘ্ন তপস ইব ন ভিন্ন সাৰংগ ইথু ধৰ্মাৰণ্যম প্ৰবিশতি গজ চন্দন আলোকভীত, এটা ভয়ংকৰ হাতীৰ বৰ্ণনা দিয়া হৈছে।
তার লগে লগে সকলোৱে ভয় খাইছে। গতিকে এনেকুৱা ধৰণৰ কথাবিলাকক লৈ যিটো ভয়ানক ৰহৰ মানে তাত উদ্দীপিত হৈছে তাক লৈ আমাৰ দৰ্শক বা আমাৰ সহৃদয় সকলো একীভূত হৈ পৰিছে। গতিকে সহজতে কবলৈ গলে যিটো জ্ঞান আমাক অনাবিল আনন্দ দিছে, সেই আনন্দটোকে পৰম আহ্লাদ ৰূপে অনুভৱ কৰিব পৰাৰ কাৰণে সেই স্থায়ীভাৱে আচলতে ৰস ৰূপে পৰিগণিত হৈছে। কাব্যৰ পিলিকা যেতিয়া গুণ অলংকাৰ আদিয়ে নাটকৰ আদিয়ে আমাক কাব্যখনৰ প্ৰতি আগ্ৰহী কৰি তোলে, তেনেকৈ নাটকত সংগীত বেশভূষা আদিও আমাক আগ্ৰহী কৰি তোলে বা হৃদয়ক সহায় কৰে। গতিকে আমি অভিন্নতাৰ অনুভূতিৰ ফলত হৃদয়জনকে নিজকে কাব্যত বৰ্ণিত বা নাটকত প্ৰদৰ্শিত সেই পৰিৱেশৰ মাজত নিজকে হেৰুৱাই পেলায়। এই অভিন্নতাৰ বোধটো এটা অলৌকিক ঘটনা যে ব্যৱহাৰিক জগতত পৃথিৱীৰ আন কোনো কথাৰ লগতে এই কথাটোৰ আচলতে আমি তুলনা কৰিব নোৱাৰোঁ। যিটো অভিন্নতা স্বত্বেও যেতিয়া হৃদয়ে নিজৰ স্বকীয়তা হেৰুৱাই নেপেলায়, ৰসাস্বাদনৰ ফলত অনুভৱ কৰা আনন্দখিনি হৃদয়ৰ নিজৰ অনুভূতি বুলি আনন্দিত হৈ পৰে বা ৰসাস্বাদন লাভ কৰে, সেইটোৱে আচলতে অতি আনন্দৰ কথা। আৰু নিজৰ অনুভূতি হোৱাৰ ফলতহে এনে স্মৰণ সম্ভৱ হয়। ৰসাস্বাদনৰ অনুভূতিক অভিনৱ গুপ্তই চমৎকাৰ বুলি আখ্যা দিছে আৰু এই চমৎকাৰকে ভট্টনায়কে কৈছে ভোগ। মই অলপ সহজে বুজি পোৱাকৈ এই কথাটো কবলৈ গৈছো যে ব্ৰহ্ম উপলব্ধি, যে যোগীসকলে ধ্যান কৰি যি ব্ৰহ্মক উপলব্ধি কৰিব পাৰে বা ব্ৰহ্ম দৰ্শন পাব পাৰে বা ব্ৰহ্ম দৰ্শন কৰি তেওঁলোকে আনন্দ পাব পাৰে, সেই ৰসৰ অনুভূতিও আচলতে সম পৰ্যায়ৰে। কিন্তু ব্ৰহ্ম উপলব্ধি আৰু ৰসৰ উপলব্ধিৰ মাজত কিন্তু পাৰ্থক্য আছে। ব্ৰহ্ম উপলব্ধি হলে যোগীজনৰ অন্তৰত জাগতিক বিষয় বাসনাৰ প্ৰতি উদাসীনতা আহি যায় আৰু তেওঁ দুনাই কেতিয়াও উভতি নাহে। কিন্তু ৰস উপলব্ধি হলে কোনোবা এখন নাটক চালো, সেই নাটকখন যে চাই যেতিয়া আমি অতি আনন্দিত হলো বা আহ্লাদিত হলো, নাটকখন শেষ হোৱাৰ বহুৰ পাছত আমাৰ মনলৈ সেই ভাৱবিলাক অহা যোৱা কৰি থাকে। সেইকাৰণে ৰস উপলব্ধি হল বিভাৱাদী জীৱিতাবোধি। যেতিয়ালৈকে আমি জীয়াই থাকে আমাৰ বিভাৱবিলাক, তেতিয়ালৈকে আমি সেই নাটকৰ ৰস আস্বাদন কৰিব পাৰো। বহুদিনৰ আগতে চোৱা এখন নাটক, বহুদিনৰ আগতে চোৱা এখন বা পঢ়া এখন গ্ৰন্থইও আমাক মনত আনন্দ দিব পাৰে। গতিকে সেই হৃদয় অনুভূতিখিনি আমাৰ একীভূত হৈ যায় কেতিয়া, যেতিয়া সাৰ্থকভাৱে বা আমাৰ মনৰ সূক্ষ্মতাৰ সৈতে সেই কথাখিনি আমি যেতিয়া অনুধাৱন কৰিব পাৰো। এতিয়া অভিনৱ গুপ্তৰ কথাৰ পিছত আমি দেখিবলৈ পালো যে ভট্টনায়ক আৰু অভিনৱ গুপ্তৰ কথাখিনি প্ৰকৃততে একেধৰণৰে, যে ৰস উপলব্ধিৰ সময়ত যি এটা উপলব্ধি বা অনুভূতি বা জ্ঞান হয়, সেই উপলব্ধিটোৱে আনন্দ আৰু সেই আনন্দটোৱেই হৈছে ৰস। আৰু ৰসৰ উপলব্ধি বুলি ক'লে আচলতে কথাষাৰৰ গৌণ অৰ্থহে ল'ব লাগিব, কাৰণ ৰসৰ উপলব্ধি হ'ব নোৱাৰে, উপলব্ধিটোৱেই ৰস প্ৰকৃততে। যে ভাতকিটা সিজিলে নাই বুলি কোৱাৰ লগে লগে ভাত আচলতে ভাত হ'লনে বা ভাত ৰান্ধিছে বুলি ক'লে ভাত ৰান্ধিব নোৱাৰে, উদনং পচতি, চাউল মানে ভাত তাৰ ৰন্ধা কাৰ্য সম্পূৰ্ণ হোৱাৰ পাছতহে আচলতে ভাত হয়, ভাত হোৱাৰ পিছত আৰু ৰান্ধিবলৈ একো নাথাকে। ঠিক তেনেকৈ ৰসৰ আমি উপলব্ধি হোৱা বুলি ক'ব নোৱাৰোঁ, উপলব্ধিটোৱেই হৈছে প্ৰকৃততে ৰস। গতিকে আমি দেখিবলৈ পাওঁ ভট্টনায়ক আৰু অভিনৱ গুপ্তৰ ৰসৰ ক্ষেত্ৰত বহুখিনি মিল আছে। দুয়োজনৰে মতটো আচলতে কেনেকুৱা, হৃদয়ৰ নিজৰ উপলব্ধি, আনৰ ৰতি বা আনৰ সুখ বুলি তাৰ প্ৰতি হৃদয়জন উদাসীন হৈ থাকিব নোৱাৰে। দুয়োজনৰ মতেই কি হৈছে, বিভাৱ অনুভাৱ আদিকে ধৰি সমগ্ৰ পৰিৱেশটোৱেই সাধাৰণীকৃত হৈ পৰে আৰু দুয়োজনৰ মতে ৰস উপলব্ধিৰ সময়ত হৃদয়জনে নিজৰ আত্মাক উপলব্ধি কৰে। মানে কিন্তু ডাঙৰ কথা হ'ল যে অভিনৱ গুপ্তই কিন্তু ভট্টনায়কৰ এই ভাৱকত্ব ব্যাপাৰ বা ভোজকত্ব ব্যাপাৰ তেওঁ স্বীকাৰ কৰা নাই। আনন্দবৰ্ধনে এটা কথা কৈছিল যে ব্যঞ্জনাৰ দ্বাৰা ৰসৰ অভিব্যঞ্জনা হয়। ভট্টনায়কে আপত্তি দৰ্শাই কৈছিল যে ইতিমধ্যে সিদ্ধ হৈ বা প্ৰস্তুত হৈ থকা এটা বস্তুৰ অভিব্যঞ্জনা হ'ব পাৰে, কিন্তু ৰস তেনেদৰে সিদ্ধ হৈ থকা বস্তু নহয়। গতিকে ৰসৰ ব্যঞ্জনা হ'ব নোৱাৰে। আনন্দবৰ্ধনে যি ব্যঞ্জনা বা অভিব্যক্তিৰ যি লক্ষণৰ কথা কৈছে, সেই ৰসটো যে ইতিমধ্যে সিদ্ধ হৈ থাকিব লাগিব সেইটো কথা নহয়, যে নিজকে প্ৰকাশ কৰাৰ লগতে আনকো যি প্ৰকাশ কৰে সেয়ে হ'ল ব্যঞ্জক।
যে নিজকে প্রকাশ করার লগে লগে, পোহর এটা দিয়ার লগে লগে, একটা ঘর যদি আলোকিত হয় তেতিয়া হলে পোহরে আনকো আলোকিত করিলে। গতিকে রস এনেকুৱা ধৰণৰ বস্তু যে যিটো সাধাৰণতে অভিনৱ গুপ্তৰ মতে বাস্তৱিকতে ৰসানুভূতিৰ সময়ত হৃদয়ৰ ওচৰত হৃদয়ৰ আত্মাটোৱেই সমুদ্ভাসিত হয়, সমুদ্ভাসিত হয় যে কাব্যৰ ব্যঞ্জনা ব্যাপাৰে খন্তেকলৈ কি কৰে, সমুদ্ভাসিত কৰি তোলে। প্ৰকৃততে ৰসোপলব্ধিয়ে হ'ল আনন্দ বা আত্ম উপলব্ধি, কাৰণ আমাৰ আত্মাত সেই কথাটো আছেই, সেই ৰসটো আমাক আনি দিছে কোনে, যে খুব সুন্দৰকৈ নিখুঁতভাৱে কৰা নাটকেই বা অভিনয়ে আমাক সেই কথাটো মনলৈ আনি দিয়ে। আৰু পণ্ডিত ৰাজ, মই শেষ কৰিবই খুজিছো, বৰ দীঘলীয়া হৈছে কথাটো, যে পণ্ডিত ৰাজ জগন্নাথে ৰসগংগাধৰ নামৰ গ্ৰন্থখনত তেওঁ শান্তৰস বা নন্দন তত্ত্বৰ এজন প্ৰতিষ্ঠাপক আলংকাৰিক, সেই পণ্ডিত ৰাজ জগন্নাথেও কৈছে যে তৈতৰীয় উপনিষদৰ দ্বিতীয় অধ্যায়ৰ 7 নং শ্লোকৰ এটা সুপ্ৰসিদ্ধ বাক্যৰ উদ্ধৃতি দি তেওঁ কৈছে, ৰস আত্মা আৰু আনন্দৰ অভেদ মানে সম্বন্ধ আছে। সেইকাৰণে সেই উপনিষদৰ বাক্যটো হ'ল ৰসো বৈশাহ ৰসং হি এৱায়ং লব্ধা আনন্দী ভৱতি, যে সেই ৰস য'ত আমাৰ আত্মা আমাৰ আমি আনন্দ সকলো একীভূত হৈ যায়, এই হ'ল বিগলিত বেদান্তৰ আনন্দ। কথাবোৰ দীঘলীয়া, ৰস বুলি ক'লে আচলতে আমি যিটো উপাদেয় বুলি ভাবিব লাগিছিল, ভাল পাব লাগিছিল, এই কথাখিনি কিন্তু সিমান ভাল লগা নহয়, যে নিৰস নিচিনা লাগে কথাবিলাক, কিন্তু আমি ভাৱ অনুভাৱ বা যিবিলাক আলম্বন উদ্দীপন বিভাৱ ব্যভিচাৰী ভাৱ, যাক আমি সঞ্চয়ী ভাৱ বুলি কৈছো, আৰু এই আলংকাৰিক কেইজনৰ কথা আমি উল্লেখ কৰিলো, এইবিলাকৰ যোগেদিয়েই আমি বাক্যৰ যে ৰস থাকিব লাগে, সেই ৰসে কেনেকৈ আনন্দিত কৰে মানুহক। এখন নাটকত সাধাৰণতে অংগীভাৱে থাকে শৃংগাৰ বা বীৰস, বাকী ৰসবিলাকো থাকে নাটকত, সেই ৰসবিলাকে আচলতে মই ব্যংগ কথা ভাল পাওঁ, গতিকে ব্যংগৰ কোনোবাই যদি অভিনয় কৰে ভাল লাগিব, কোনোবাই হাস্য ৰসৰ অভিনয় কৰে তাক দেখিও ভাল লাগিব, গতিকে সকলো ৰসেই অংগাংগীভাৱে নাটকত অৰিহণা যোগায়। কিন্তু আমাৰ এই সাহিত্য দৰ্পণত বিশ্বনাথ কবিৰাজে 6 অধ্যায়ত কৈছে যে শৃংগাৰো অংগী নায়ক বা সিঙ্গাৰ বা বীৰসে প্ৰধানভাৱে নাটকত থাকিব লাগে। এতিয়া মই ৰস সম্পৰ্কে আৰু বিশেষ কথা নকওঁ, যে কাব্যৰ ৰসৰ ধাৰণা, সংস্কৃত সাহিত্যৰ ৰসৰ ধাৰণা বুলি ক'বলৈ যাওঁতে আমি ডক্টৰ মুকুন্দ মাধৱ শৰ্মাৰ যিখন ধ্বনি আৰু ৰসতত্ত্ব, মই সেই গ্ৰন্থখনৰ আলম্বন কৰি এই কথাখিনি ক'বলৈ গৈছো। সাহিত্য দৰ্শনতো আচলতে আলংকাৰিকসকলৰ কথা আছে, পণ্ডিত ৰাজ জগন্নাথ আৰু ভাৰতীয় নন্দন তত্ত্বটো আমি এই ৰসৰ কথা পাই আহিছো। গতিকে যে শান্তও কেনেকৈ এটা নৱম ৰস হৈছে, যিটো মহাভাৰতত কথা আছে, মহাভাৰতত কেনেকৈ সকলো শেষ হৈ যোৱাৰ পাছত তেওঁলোক যুধিষ্ঠিৰ আদি সকলো কিন্তু শেষ অৰ্থত আধ্যাত্মিক পৰ্যায়লৈ উপনীত হ'বৰ কাৰণে তেওঁলোকে কেনেকৈ স্বৰ্গযাত্ৰা কৰিছে। এতিয়া আজি মই এই বক্তৃতাটো ইমানতে সামৰণি মাৰিবলৈ ওলাইছো, আৰু মোক এইখিনি কথা ক'বৰ কাৰণে যি সুযোগ দিলে তাৰ কাৰণে মই হেমপ্ৰভা বৰবৰাৰ ছোৱালী মহাবিদ্যালয়ৰ যি শৈক্ষিক আমাৰ IQSC যিটো তাৰ সহযোগত হৈছে বুলি কৈছে, সেই উদ্যোক্তাসকলক মই আন্তৰিক শলাগ লৈছো, আৰু অধ্যক্ষ ডাঙৰীয়া প্ৰমুখ্যে উদ্যোক্তা মণ্ডলীলৈ আৰু আমাৰ জিন্তুমণি সকলোকে মই আন্তৰিক মৰম আৰু কৃতজ্ঞতা জ্ঞাপন কৰি মোৰ বক্তব্যত যদি ক'ৰবাত ভুল ত্ৰুটি হৈছে, যদি মানে সৌষ্ঠৱং কিঞ্চিত তৎ গুৰুৰেব মম নহি, যদি অত্ৰ অসুস্থবং কিঞ্চিত তত মমৈব গুৰু নহি, যদি মোৰ ইয়াত কিবা ভুল ভ্ৰান্তি হৈছে তেতিয়াহ'লে সেয়া মোৰ, আৰু যদি কিবা ভাল সংযোগ হৈছে তেতিয়াহ'লে সেয়া গুৰুৰ। শেষত কওঁ যে
অসতু মা সদগময় তমসু মা জ্যোতির্গময় মৃত্যুর মা অমৃতঙ্গময় ওম শান্তিহি শান্তিহি শান্তিহি। ধন্যবাদ। ধন্যবাদ বাইদেউ। ইমানপৰে আপুনি যি বক্তৃতা আগবঢ়ালে সেয়া আচলতে যদিও আপুনি ভাবিছে যে দীঘলীয়া হৈছে, কিন্তু আমাৰ পিছে শুনিয়ে থাকিবৰ মন গৈছিল। ইমান ধুনীয়াকৈ আপুনি ছাত্ৰীসকলে বিশেষকৈ উপকৃত হোৱাকৈ ইমান সাৱলীল ৰূপত আপোনাৰ বক্তৃতা আগবঢ়াইছে, আমি যথেষ্ট উপকৃত হৈছোঁ। আৰু যথেষ্ট পৰিমাণে আজি ছাত্ৰীও সেই সময়লৈকে উপস্থিত আছে। মই আশা কৰিছোঁ ছাত্ৰীসকলো ইয়াৰ পৰা নিশ্চয় উপকৃত হৈছে। আৰু যদি ছাত্ৰীসকলে কিবা বাইদেউৰ পৰা জানিব বিচাৰা কিবা কথা, তেতিয়াহ'লে তোমালোকে নিশ্চয়কৈ সুধিব পাৰা। আৰু যদি সুধিবলৈ আছে তেতিয়াহ'লে তোমালোকে মাইক্ৰ'ফোনটো অন কৰিব পাৰিবা আৰু বাইদেউ পোনপটীয়াকৈ তোমালোকৰ জানিবলগীয়া বা যদি কিবা ক'বলগীয়াও থাকে তোমালোকে ক'ব পাৰিবা। আমি অকণমান সময় দিছোঁ তোমালোকক। বৰ্তমান ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পাঠ্যক্ৰমত মই দেখিবলৈ পাইছোঁ নতুন পাঠ্যক্ৰমত এই ৰসৰ বিষয়ে আছে যে ছাত্ৰীসকলে যদি এইখন গ্ৰন্থও পঢ়ে, বিশেষকৈ মুকুন্দ মাধৱ শৰ্মাৰ ধনী আৰু ৰসতত্ত্ব বা পণ্ডিতৰাজ জগন্নাথ আৰু ভাৰতীয় নন্দন তত্ত্ব, সাহিত্য দৰ্পণৰ তৃতীয় পৰিচ্ছেদ যদি তেওঁলোকে পঢ়ে তেতিয়াহ'লে তেওঁলোক উপকৃত হ'ব বুলি মোৰ ধাৰণা হয়। তেওঁলোকে সাহিত্য দৰ্শনখনো পঢ়িব পাৰে মনোৰঞ্জন শাস্ত্ৰীৰ, এইখিনি পঢ়িলে তেওঁলোক উপকৃত হ'ব। সাধাৰণতে এইটো এটা ডাঙৰ প্ৰশ্ন, কনচেপ্ট অফ ৰসা ইন সংস্কৃত লিটাৰেচাৰ, এইটো এটা এছে টাইপ কুৱেশ্যন হিচাপেও আহিব পাৰে, বা কেতিয়াবা বিভাৱ অনুভাৱ ব্যভিচাৰী সংযোগাত ৰস নিষ্পত্তি এইটো এক্সপ্লেইন কৰিবলৈ আহিব পাৰে। গতিকে এই যে বিভাৱ কি, অনুভৱ কি, ব্যভিচাৰী ভাৱ কি, এইবিলাক তেওঁলোকে আচলতে তাৰ পৰাই আচলতে লিখিব পাৰিব। ধন্যবাদ বাইদেউ। আমাৰ ছাত্ৰীসকলে ইনবক্সৰ জৰিয়তেহে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছে। আমি পৰৱৰ্তী অনুষ্ঠানলৈ আগবাঢ়িব বিচাৰিছোঁ। আমাৰ মহাবিদ্যালয়ৰ সংস্কৃত বিভাগৰ মুৰব্বী অধ্যাপিকা ডক্টৰ জিন্তুমণি দত্ত বাইদেউ, বাইদেউক আমি ইয়াৰ পৰৱৰ্তী অনুষ্ঠান আগবঢ়াবৰ বাবে অনুৰোধ জনাইছোঁ। ধন্যবাদ। হয় আদিত্য, মই এতিয়া শলাগৰ শৰাই আগবঢ়াবলৈ লৈছো হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ সংস্কৃত বিভাগে আয়োজন কৰা ৰাষ্ট্ৰীয় পৰ্যায়ৰ যি অনলাইন আলোচনা চক্ৰ, তাত সমল ব্যক্তি হিচাপে উপস্থিত থকা ডক্টৰ দীপাৰাণী গোস্বামী বাইদেউ প্ৰথমেই আমাৰ মাজত উপস্থিত থাকি বহুমূলীয়া বক্তব্য আগবঢ়োৱাৰ বাবে তেখেতক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো আৰু তেখেতলৈ শলাগৰ শৰাই আগবঢ়াইছো। অতি কম সময়ৰ ভিতৰতে যোগাযোগ ৰক্ষা কৰি বাইদেউক আজি আমাৰ মাজত পোৱাত আমি নথৈ আনন্দিত হৈছো আৰু তেখেতে আগবঢ়োৱা সহযোগিতাৰ বাবে তেখেতলৈ শলাগৰ শৰাই আগবঢ়াইছো। ইয়াৰ পিছতে আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় শ্ৰদ্ধা বিপুল চন্দ্ৰ ভূঞা ছাৰক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো। তেখেতে এই অনলাইন আলোচনা চক্ৰখন অনুষ্ঠিত কৰিবলৈ আমাক সকলো দিশৰ পৰা যি সহযোগিতা আগবঢ়ালে তাৰ বাবে মই তেখেতলৈ শলাগৰ শৰাই আগবঢ়াইছো। আৰু এই অনুষ্ঠানটি আৰম্ভণিৰে পৰা সকলো ফালৰ পৰা সহযোগিতা আগবঢ়োৱাৰ বাবে মোৰ সহকৰ্মী আদিত্য হাজৰিকালৈ মই শলাগৰ শৰাই আগবঢ়াইছো। আৰু আজি আমাৰ অনুষ্ঠানটি আৰম্ভণিতে অতি সুস্থ কৰি তোলাৰ বাবে মই আমাৰ প্ৰাক্তন ছাত্ৰী অনিচা তামুলীলৈ মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো। আৰু এই অনুষ্ঠানটিত অংশগ্ৰহণ কৰা প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ লগতে ছাত্ৰীক ছাত্ৰ ছাত্ৰীক তেওঁলোকৰ সহযোগিতাৰ বাবে মই ধন্যবাদ জনাইছো। ইয়াকে কৈ মই বাইদেউকো ধন্যবাদ জনাইছো। বাইদেউ আপোনাৰ বক্তব্য অতিকৈ হয় বাইদেউ, আপোনাৰ বক্তব্য নিশ্চয় আমাৰ ছাত্ৰীসকলক উপকৃত কৰিব, যিহেতু আমাৰ ছাত্ৰীসকলে ৰসৰ ধাৰণাটো এতিয়া স্পষ্টভাৱে বুজি উঠিছে। যিহেতু অসমীয়া মেজৰ পাঠ্যক্ৰমত পায়েই
গতিকে তেওঁলোকে এতিয়া বেছি ভালকে বুজিবলৈ আৰু অনুপ্ৰাণিত হ'ব। এইটো অকল অসমীয়াতে নহয়, এতিয়া সংস্কৃত পাঠ্যক্ৰমতো হৈ দিছে। হয় হয় বাইদেউ, মেজৰটো আছে, আমাৰ মেজৰ দিছে ৰস পঢ়িবলৈ। অকল মেজৰতে নাই নেকি, আমাৰ পাছ কৰ্চটো আছে, পাছ কৰ্চটো আছে, পাঁচ কোর্সটো আছে বাইদেউ। মই ভালকে জানিব পৰা নাই, আমাৰ যিহেতু এবাৰ চিবিচিএছৰ জেনেৰিক ইলেক্টিভ দিছে, ফিফ্থ ছেমিষ্টাৰ যিখিনি নন অনাৰ্ছৰ সেইখিনি জেনেৰিক ইলেক্টিভ দিছে, আৰু সেইখিনিৰ কাৰণে পঢ়িবলৈ লাগিব বাইদেউ ফাৰ্ষ্ট ছেমিষ্টাৰ জেনেৰিক ইলেক্টিভ, সেই দুইখন একে পেপাৰ হ'ব বুলি কৈছে। আৰু নহয় তুমি শুনা, তুমি আমাৰ কলেজৰ সনাতন কলিতাৰ লগত যোগাযোগ কৰিবা, তাৰমানে কথা আছে সনাতন কলিতাৰ লগত যোগাযোগ কৰিবা, কাৰণ আচলতে নন মেজৰ থকা ষ্টুডেণ্ট এতিয়া মাত্ৰ মই শুনিছিলো ডিব্ৰু কলেজত এগৰাকী আছিলে নন মেজৰ থকা, আৰু তেনেকুৱা যদি কোনোবা আছে তেতিয়াহ'লে আমি তেওঁৰ কাৰণে আকৌ স্পেচিয়েলি পেপাৰ লিখিব লগা হৈছিলে। তুমি এতিয়া যিহেতু মই তাৰ পৰা আঁতৰিয়ে আহিছো আৰু এইখন তুমি কলা, মানে মোৰ এটা বৰ বেয়া অভ্যাস আছে যে কোনোবাই কলে কথাবিলাক আচলতে পটককে এচেপ্ট কৰি দিওঁ, কিন্তু ভাবিছো যে ৰসৰ নিচিনা এটা নিৰস, আচলতে ৰস বুলি কবলৈ যাওঁতে পঢ়িবলৈ বৰ নিৰস, বুজি পাইছা, গতিকে তেনেকুৱা এটা নিৰস বস্তু পঢ়াবলৈ কবলৈ মানে ইমান ভাল নালাগে, যিটো সৰহ হ'ব লাগিছিলে কিমান সৰহ হয়। আপুনি বহুত ৰসাল কৰি কৈছে, নাজানো যদি উপকৃত হয় ভালেই লাগিব। ঠিক আছে, তুমি যিটো মানে সনাতন কলিতাৰ লগত যোগাযোগ কৰিবা। হয় বাইদেউ কৰিম নিশ্চয়, বাৰু বাইদেউ ধন্যবাদ থাকিল, ধন্যবাদ তোমালোক সকলোলৈকে। বাইদেউলৈ আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো, যিন্তু মই ডক্টৰ বাইদেউকো আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো। আমি এতিয়া আহি অনুষ্ঠানৰ একেবাৰে শেষৰ পৰ্যায় পাইছোহি, আমি অনুষ্ঠান সামৰণি কৰিম বাইদেউৰ এষাৰ মন্তব্যৰ জৰিয়তে। বাইদেউ আজি আমাৰ মহাবিদ্যালয়ৰ এই অনলাইন আলোচনা সত্ৰলৈ আহি কেনে পালে, বাইদেউৰ এষাৰ অনুভৱেৰে আমি আজি আমাৰ অনুষ্ঠান সামৰণি মাৰিম বুলি ভাবিছো। বাইদেউ মই ক'ব লাগিব নেকি? হয় বাইদেউ, আপোনাৰ আজি আহি কেনে তাকে এষাৰ আমাক জনাব ভাল পাম। অভিজ্ঞতা মানে কি, আচলতে ৱেবিনাৰ মই মাত্ৰ দুখনেই কৰিছো এতিয়ালৈকে, এবাৰ আমাৰ যোৰহাটৰ আমাৰ মহিলা হেৰি লেখিকা সমাৰোহ আছিলে, লেখিকা সংস্থাই মোক মাতিছিল, কৈছিল মেঘদূতৰ ওপৰত কবলে, আৰু আজি মই দ্বিতীয়খন ৱেবিনাৰ কৰিছো আৰু অনলাইন মই ক্লাছ কেইটামানহে কৰি আছো, কিন্তু আচলতে এখন প্ৰত্যক্ষ মিটিং অনুষ্ঠিত কৰিলে যিমান ভাল লাগে মানুহৰ মুখবোৰ চাই, এইটো কি কয় এনেকুৱা ফোনৰ যোগেৰে অকণ অকণ মুখবিলাক কেতিয়াবা মানে ছবিৰ নিচিনাকে দেখি থকা কথাবিলাক বৰ কেনেকুৱা হৈছে মানুহৰ প্ৰতিক্ৰিয়াবিলাক দেখিবলৈ ভালকে নাপাওঁ, যিহেতু গান্ধাৰীয়ে চকুত কাপোৰ বান্ধি আছিলে, এই দুৰ্যোধন দুঃশাসন আদিৰ মুখৰ অভিব্যক্তি তেওঁ দেখিবলৈ পোৱা নাছিল, গতিকে সেইটো গান্ধাৰীৰ পৰম ভুল হ'ল, চৰম ভুল নহয়নে, তেওঁ মাতৃ হৈ স্বামীক অনুকৰণ কৰি গৈ থাকিল কিন্তু নিজৰ পুত্ৰৰ ভ্ৰুকুটি তেওঁ দেখিবলৈ নাপালে। ময়ো এই ছাত্ৰীসকলৰ মুখৰ কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া হৈছে তাক জানিব নোৱাৰিলো, কিন্তু সকলোৱে মনোযোগেৰে শুনা যেন লাগিছে, কিন্তু প্ৰকৃততে আৰু অধ্যক্ষ মহোদয়ে প্ৰকৃততে মোৰ গৃহস্থৰ মানে সহকৰ্মী আছিল মাজুলী মহাবিদ্যালয়ত, তেখেতৰ লগতো আমাৰ এক ঘৰুৱা সম্পৰ্ক আছে বুলি কব পাৰি সেইফালৰ পৰা, আৰু জিন্তুমণি এজনী বহুত সৰু ছোৱালী, তোমালোক উদীয়মান, আমি আচলতে বহুত সংস্কৃতৰ ষ্টুডেণ্ট খুব কম, মই এটা কথাই ভাল পাইছো যে অসমীয়া ডিপাৰ্টমেণ্টকো সাঙুৰি লোৱাৰ কাৰণে, আৰু অসমীয়াই নহয় ফিলচফি ডিপাৰ্টমেণ্ট যদি আছে, হিষ্ট্ৰী ডিপাৰ্টমেণ্ট যদি আছে, বা অন্যান্য তেনেকুৱা ধৰণৰ বা ইংৰাজী সাহিত্য অধ্যয়ন কৰা সকলৰ কাৰণেও এতিয়া সংস্কৃতটো অতি লাগতিয়াল হৈ পৰিছে, কাৰণ মই দেখিছিলো আমাৰ মহাবিদ্যালয়ত ইংৰাজীত এতিয়া উচ্চ গতিক্ৰম অভিজ্ঞান শকুন্তলম নাটক দিছে, তদুপৰি বৈদিক সাহিত্য বেদান্ত ফিলচফিৰ দৰকাৰ হয় এডুকেশ্যন ডিপাৰ্টমেণ্টত, গতিকে সকলোৰে লগত মিলা প্ৰীতি কৰি আমাৰ ইণ্টাৰ ডিচিপ্লিন হিচাপেও কেতিয়াবা এনেকুৱা ধৰণৰ শৈক্ষিক সভা আহ্বান কৰিব পাৰে, গতিকে ভালেই লাগিলে। আদিত্যক মই প্ৰথম দেখিছো, এবাৰ গৈছিলো কলেজলৈ,
কিন্তু তুমি কোন ডিপার্টমেন্টের? আদিত্য কোন ডিপার্টমেন্টের? বাইদেউ আদিত্য বাইদেউ মোৰ ইন্টাৰভিউ হওঁতে আদিত্য আছিলে, সেইটো একেটা হেৰিয়ৰে, একেটা এডভাৰটাইজমেণ্টৰে আদিত্য আছামিজৰ আছিলে বাইদেউ। ও আসামিজৰ আছিলা, মোক কোন সেইকাৰণে চিনাকি চিনাকি লাগিছে অকণ দেখাত। বাৰু যি কি নহওক, তোমালোকলৈ মই অভিনন্দন জনাইছো, খুব ভালকৈ এতিয়া তোমালোকৰ কম বয়স খুব ভালকৈ চিনাই দিয়া। শিৱসাগৰ, হয় বাইদেউ, শিৱসাগৰ, শিৱসাগৰ ক'ত? শিৱপুৰ বাইদেউ, ভাল ঠাইৰে। গতিকে তোমালোকৰ এই যিটো প্ৰচেষ্টা, সেই প্ৰচেষ্টা মোৰ খুব ভাল লাগিছে। মই কি দিব পাৰিলো তোমালোকক মই নাজানো, কিন্তু মই আচলতে আৰু অলপ ৰসিকভাৱে কথা কৈহে বেছি ভাল পাওঁ। মই যিমানবোৰ কথা কৈছো আজিলৈকে, মই এইটো ছাবজেক্ট আজি বহুত নিৰস পাইছো, কাৰণ ৰসৰ বিষয়ে ক'বলৈ গ'লে কিছুমান বেলেগ বেলেগ ধৰণৰ কথাও আছিল, এই মুহূৰ্তত মোৰ মনত পৰা নাই, কিন্তু ক'ব পাৰি আৰু আৰু ক'ব পাৰি কোৱা। বাইদেউ মই পৰৱৰ্তী সময় আমি দেখা দেখিকে এখন চেমিনাৰ কৰিম বুলি কল্পনা কৰি আছো, যিহেতু মই বাস্তৱত কৰিব লাগিব, যিহেতু আদিত্য মোৰ সহকৰ্মী আছে, আৰু তেতিয়া আমি বেছি ভাল লাগিব মানে কথাবিলাক, যিহেতু মই ইংলিছ ডিপাৰ্টমেণ্টকো যাতে আনিব পাৰিম, হিষ্ট্ৰী ডিপাৰ্টমেণ্টকো আনিব পাৰিম, তেতিয়া মানে বেছি ভাল লাগিব বাইদেউ। আৰু আজি ভাল লাগিছে, আৰু যাতে মই আপোনাৰ দ্বাৰা অনুপ্ৰাণিত হৈছো, আপোনাৰ বক্তব্যৰ দ্বাৰা ভৱিষ্যতে যাতে মই এনেকুৱা এখন আলোচনা চক্ৰ অনুষ্ঠিত কৰি যাব পাৰোঁ। বাৰু ধন্যবাদ, কিন্তু তোমালোকক মই এটা কথা কওঁ, এই বয়স এতিয়া মোৰ বয়সৰ লগত নিমিলে, মই আজি পঢ়িলো কাইলৈ পাহৰিলো, কিন্তু তোমালোকৰ এতিয়া বয়স আছে, কষ্ট কৰা, তোমালোকক ষ্টুডেণ্টে বিচাৰি ফুৰিব লাগিব, তেনেকুৱা ধৰণৰ যদি হয়, আৰু শিকাৰ মনটো সময় সুবিধা সুযোগ সদায় নাহে, মই মোৰ আশীৰ্বাদ থাকিল তোমালোক সৰু ল'ৰা ছোৱালী আৰু ছাত্ৰীসকলৰ প্ৰতিও মোৰ তেনেকুৱা শুভাশিষ থাকিল, তেওঁলোকো আগবাঢ়ি যাওক। বৰ্তমান পৰিৱৰ্তনৰ যুগ, পৰিৱৰ্তনটো হৈছে বিভিন্ন ধৰণে, নিজৰ স্কিল এতিয়া দেখুৱাব লাগিব, বহুত মানে বহুত ডাঙৰ মানে এটা কি বুলি ক'ম মই, এটা ভয়ানক পৰিস্থিতি এটা আহি আছে, কিন্তু আমি বৰ যদি সুবিধাবাদী হওঁ, সুযোগ সুবিধাবিলাক সুবিধাবাদী হ'লে আমি নহ'ব, আমাৰ কৰ্ম কুশলতা লাগিব। আমি ছাত্ৰীসকলক মই উদ্দেশ্য কৰি ক'ম, এগুণ পঢ়ি তেওঁ দহ গুণ ভাবিব, দহ গুণ ভাবিব লাগিব আৰু তেনেকে লিখিব লাগিব। গতিকে তেওঁলোকৰো মই উত্তৰোত্তৰ উন্নতি কামনা কৰিছো, তোমালোকক এই যিটো মানে আগ্ৰহ দেখিছো, আৰু জিন্তু মণিয়ে মোক যেনেকে ক'লে, মই একেবাৰে বোলে বাইদেউ চাহ খাবনে খাম বুলি কোৱাৰ নিচিনাই হ'ল কথাটো, কিন্তু আচলতে এই কথাটো ভাল লাগিলে, সকলোকে আন্তৰিক ধন্যবাদ জনাইছো, ধন্যবাদ বাইদেউ। ময়ো নতুন হয় এই ক্ষেত্রত, যদি কিবা ভুল ভান্তি হয়েছে আমি ক্ষমা প্রার্থী বাইদেউ। কিয় একো ভুল হোৱা নাই, হৈছে যদি মোৰে হৈছে, কাৰণ ময়ে আজি বহুত কথা কৈছো। নাই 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 বাইদেউ, বৰ ভাল পালো বাইদেউ, আমি আশা কৰিছো পৰৱৰ্তীভাৱে আমাৰ মাজত আৰু দেখা যাওক, সময়ে ক'ব অন্যান্য বিষয়তো বাইদেউ, আমি আপোনাৰ শিকিবলগীয়া আছে আমাৰ আপোনাৰ পৰা, আমাৰ ছাত্ৰীসকলে শিকিব, আমি বাইদেউ আকৌ আশাৰ পঢ়িছো। ইমানতে সমাপ্ত হৈছে বুলি ঘোষণা কৰিছো, ধন্যবাদ। ধন্যবাদ।